অনুদানেৰে যোৱা 21 জুন তাৰিখে যোৱা 21 জুন তাৰিখে আৰম্ভ হোৱা আন্তঃৰাষ্ট্ৰীয় যোগ দিৱসৰ লগত সংগতি ৰাখি আৰম্ভণি হোৱা বক্তৃতানুষ্ঠান লানিৰ আজি শেষৰটো বক্তৃতালৈ আমি আপোনালোক সকলোকে স্বাগতম জনাইছো। আমি ভাৰতীয় দাৰ্শনিক অনুসন্ধান পৰিষদ, ইণ্ডিয়ান কাউন্সিল অফ ফিলছফিকেল ৰিচাৰ্চ, নিউ দেলহি, আৰ্থিক অনুদানেৰে আমি এটা বক্তৃতালানি চলাই আছো। যোৱা 21 জুন তাৰিখে আমি তাৰ আৰম্ভণি কৰিছিলোঁ, য'ত তিনিচুকীয়া বাণিজ্য মহাবিদ্যালয়ৰ প্ৰাক্তন অধ্যক্ষ পূৰ্ণেন্দু শেখৰ দাসদেৱে য়োগা দ্য ৱে অফ লাইফ এই বিষয়ত বক্তৃতা আগবঢ়াইছিল। তাৰ পাছৰ অনুষ্ঠান, দ্বিতীয় অনুষ্ঠান আমি যোৱা 27 জুলাই তাৰিখে অনুষ্ঠিত কৰিছিলোঁ। তাৰে প্ৰথমটি অনুষ্ঠানত বক্তৃতা আগবঢ়াইছিল এজন স্বনামধন্য দৰ্শনৰ পণ্ডিত ডক্টৰ গিৰীশ বৰুৱা ছাৰে। আৰু সেই একেদিনাই আমি তৃতীয়টো অনুষ্ঠান অনুষ্ঠিত কৰিছিলোঁ, য'ত অসম পুলিচৰ য়োগা ইনষ্ট্ৰাক্টৰ অজয় দেউৰীয়ে তেওঁ য়োগা ডেমনষ্ট্ৰেশ্যন প্ৰগ্ৰেম, তেওঁ যোগাভ্যাস প্ৰদৰ্শন এটা এটা অনুষ্ঠান আগবঢ়াইছিল। আৰু সেই বক্তৃতালানি আৰু যোগ প্ৰদৰ্শন অনুষ্ঠানৰ আজি আমি শেষ প্ৰান্তত উপনীত হৈছোহি। আজি শেষৰটো অনুষ্ঠান, আৰু সেই শেষৰটো অনুষ্ঠানলৈ আমি নিমন্ত্ৰণ কৰি আনিছোঁ এজন বিশিষ্ট ব্যক্তি, যোৰহাটৰ ঐতিহ্যমণ্ডিত জগন্নাথ বৰুৱা মহাবিদ্যালয়ৰ ৰাজনীতি বিজ্ঞান বিভাগৰ বৰ্তমানৰ মুৰব্বী অধ্যাপক তথা সহযোগী অধ্যাপক শুভাশিষ শৰ্মা ছাৰ। তেখেতক আমি এই অনুষ্ঠানটিলৈ স্বাগত সম্ভাষণ জনাইছো। আজি আমি যিটো বিষয়ত এই বক্তৃতানুষ্ঠানটি আয়োজন কৰিছো, সেই বিষয়টো অত্যন্ত গুৰুত্বপূৰ্ণ, এটা অতি প্ৰাসংগিক বিষয়। সেইটো হৈছে য়োগা এণ্ড মেণ্টেল হেল্থ ডিউৰিং কভিড পেণ্ডেমিক, যোগ আৰু কভিড অতিমাৰীৰ সময়ৰ মানসিক স্বাস্থ্য। অতিকে গুৰুত্বপূৰ্ণ বিষয়। আমি যদিও ইতিমধ্যে যোগৰ বিষয়ে বিভিন্ন বহুকেইটা অতি গুৰুত্বপূৰ্ণ আৰু প্ৰাসংগিক বিষয়ে আলোচনা চক্ৰ, যাক আমি ইতিমধ্যে নামকৰণ কৰিছোঁ যোৰহাট মহাবিদ্যালয়ত আলোচনা চক্ৰ ৱেবিনাৰ, আমি ইতিমধ্যে বহুকেইটা প্ৰাসংগিক আৰু গুৰুত্বপূৰ্ণ বিষয়ত আমি অনুষ্ঠিত কৰিলোঁ আলোচনা চক্ৰ। কিন্তু আজিৰ যিটো বিষয়, মই ভাবিছোঁ এই বিষয়টি অত্যন্ত শাৰীৰিক আৰু মানসিক স্বাস্থ্য দুইটা আৰু মন সমগ্ৰ পৃথিৱীজুৰি। গতিকে এই কভিড অতিমাৰীৰ সময়ত এই যি আমাৰ মন আৰু শৰীৰৰ যিটো আমাৰ সন্তুলন, আমাৰ মন আৰু শৰীৰক কেনেকে ঠিকে ৰাখিব পাৰি, আৰু সেই ঠিকে ৰখাত যোগাভ্যাসৰ কেনেকুৱা ধৰণৰ প্ৰভাৱ আছে, প্ৰাসংগিকতা আছে, সেই বিষয়ত বক্তৃতানুষ্ঠানটি আজি আয়োজন কৰা হৈছে, অত্যন্ত গুৰুত্বপূৰ্ণ। আমি বক্তৃতানুষ্ঠানলৈ আগবাঢ়িবলৈ বিচাৰিছোঁ। এতিয়া আমি যোৰহাট মহাবিদ্যালয়ৰ সন্মানীয় অধ্যক্ষ ডক্টৰ দেৱব্ৰত শৰ্মা ছাৰক আজি অনুষ্ঠানটিৰ উদ্বোধনী ভাষণটি আগবঢ়াবলৈ অনুৰোধ জনাইছোঁ। মই প্ৰথমেই
যোৰহাট মহাবিদ্যালয়ৰ দৰ্শন বিভাগৰ উদ্যোগত আজি যি আলোচনা চক্ৰ অনুষ্ঠিত হৈছে, আমি আলোচনা চক্ৰ শব্দতেই ব্যৱহাৰ কৰিছোঁ কাৰণ ইংৰাজীত ৱেবিনাৰ বুলি যাক কোৱা হয় তাৰ এটা অসমীয়া প্ৰতিশব্দও প্ৰয়োজন। আন্তঃজালত হোৱা আলোচনা চক্ৰৰ বাবে, ইণ্টাৰনেটত হোৱা ছেমিনাৰ বাবে যিহেতু ৱেবিনাৰ, সেইবাবে অসমীয়াত আমি আন্তঃজালত হোৱা আলোচনা চক্ৰ দুয়োটা শব্দৰ সমন্বয় সাধন কৰি নতুনকৈ জালোচনা চক্ৰ শব্দটো নিৰ্মাণ কৰিছোঁ। এইটো বাতৰি কাকততো ওলাইছে, সংবিধানতো এইটো গ্ৰহণ কৰা হ'ব। যি নহওক, এই জালোচনা চক্ৰৰ উদ্যোক্তা দৰ্শন বিভাগৰ মুৰব্বী শ্ৰীযুতা মিনতি গগৈ, এই বিভাগৰ প্ৰাক্তন মুৰব্বী তথা বৰ্তমানে মহাবিদ্যালয়ৰ উপাধ্যক্ষাৰ দায়িত্বত আসীন শ্ৰীযুতা ৰূপামণি দত্ত ডাঙৰীয়ানী, বিভাগৰ আন এগৰাকী সহকাৰী অধ্যাপক তথা এই জালোচনা চক্ৰ যি ধাৰাবাহিকতা তাৰ উদ্যোক্তা ডক্টৰ ৰঞ্জিত ভট্টাচাৰ্য, বিভাগৰ অন্যান্য শিক্ষক শিক্ষয়িত্ৰীসকল ঋতুপৰ্ণ তাঁতীকে ধৰি, আমাৰ আভ্যন্তৰীণ মূল্যাংকন কোষৰ ডক্টৰ সৌমিত্ৰ পূজাৰী, আৰু বিশেষকৈ আজি সমল ব্যক্তি হিচাপে আমন্ত্ৰিত যোৰহাট জগন্নাথ বৰুৱা মহাবিদ্যালয়ৰ ৰাজনীতি বিজ্ঞান বিভাগৰ মুৰব্বী অধ্যাপক শুভাশিষ শৰ্মা ডাঙৰীয়া আৰু শ্ৰোতামণ্ডলী। ইতিমধ্যে উদ্যোক্তাসকলৰ তৰফৰ পৰা ডক্টৰ ৰঞ্জিত ভট্টাচাৰ্যই ভাৰতীয় দৰ্শন অনুসন্ধান পৰিষদৰ পৃষ্ঠপোষকতাত হৈ থকা এইলানি বক্তৃতা অনুষ্ঠানৰ বিষয়ে জনাইছে। মই সেই বিষয়ে আৰু দোহাৰিব নোখোজোঁ, কিন্তু মই আৰম্ভণিতে মাত্ৰ দুটামান কথাই ক'ম, চমুকে ক'ম একেবাৰে, কাৰণ আপোনালোকে আজি শ্ৰীযুত শুভাশিষ শৰ্মাৰ বক্তব্য শুনিবলৈ গোট খাইছে। প্ৰথম কথা হ'ল, যুগ কেইবা হাজাৰ বছৰ ভাৰতবৰ্ষৰ সভ্যতাৰ এক মহৎ অৱদান পৃথিৱীৰ প্ৰতি, আৰু ই শৰীৰ আৰু মনৰ যি সন্তুলন তাৰ কাৰণে সমগ্ৰ পৃথিৱীয়ে ইয়াৰ গুৰুত্ব আজি বেছি বেছিকৈ উপলব্ধি কৰি আছে। আমি আগৰ আলোচনা চক্ৰতো এই কথাটো কৈছিলোঁ যে এইটো কেৱল হিন্দুসকলৰ মাজত সীমাবদ্ধ নহয়, কেৱল হিন্দুৰ মাজত হিন্দুৰ বুলি ক'লে এইটো সীমাবদ্ধ কৰাহে হ'ব। ভাৰতবৰ্ষৰ বৌদ্ধসকলে, জৈনসকলে, আনকি মুছলিম চুফীসকলেও যোগাভ্যাস কৰাৰ বা যোগাক অনুশীলন কৰাৰ ইতিহাস পোৱা যায়। সেইবাবে ই এটা সাৰ্বজনীন, বিশ্বজনীন মানৱীয় প্ৰয়োজন। আৰু এই যোগ মই নিজেও ব্যক্তিগতভাৱে যোৱা 5 দশক ধৰি এই যোগাভ্যাসৰ অনুশীলন কৰি উপকৃত হৈছোঁ। মনৰ কেন্দ্ৰীবদ্ধকৰণত মনোযোগ কেন্দ্ৰীভূত কৰাৰ ক্ষেত্ৰত, শৰীৰক ৰোগমুক্ত কৰি ৰখাৰ ক্ষেত্ৰত ইয়াৰ অপৰিসীম অৱদান মই নিজে মৰ্মে মৰ্মে উপলব্ধি কৰি আছোঁ জীৱনৰ কেইবা দশক জুৰি। সেই অভিজ্ঞতাৰ ফালৰ পৰাও আৰু ইয়াৰ সাৰ্বজনীন যি আবেদন তাৰ ফালৰ পৰাও, ইয়াক সীমাবদ্ধ নকৰি, সংকুচিত নকৰি ইয়াৰ পৰিসৰ আৰু আবেদন ইয়াক আৰু ব্যাপ্ত কৰাৰ স্বাৰ্থত এইলানি জালোচনা চক্ৰই বৰঙণি আগবঢ়াইছে। মই উদ্যোক্তাসকলক ধন্যবাদ জনাই এই আলোচনা চক্ৰ, জালোচনা চক্ৰ আৰম্ভ হৈছে বুলি ঘোষণা কৰিব বিচাৰিছোঁ। আৰু শুভাশিষ শৰ্মা ডাঙৰীয়াক, তেখেতৰ যি মূল্যৱান বক্তব্য, যি বক্তব্যই আমাক সকলোকে উপকৃত কৰিব, সেই বক্তব্য লৈ আগবাঢ়ি যাবৰ কাৰণে উদ্যোক্তাসকলক আহ্বান জনাইছোঁ। ধন্যবাদ। সন্মানীয় অধ্যক্ষ মহোদয়ক অশেষ ধন্যবাদ জ্ঞাপন কৰিছো। ইয়াৰ পাছতে আমি যোৰহাট মহা নিশ্চিত বৰ্তমান তথা ইতিহাস বৰ্তমানৰ মুৰব্বী অধ্যাপক ডক্টৰ সৌমিত্ৰ পূজাৰীদেৱ আদৰণি ভাষণটি আগবঢ়াবলৈ অনুৰোধ জনাইছো। সকলোকে নমস্কাৰ। যোৰহাট মহাবিদ্যালয়ৰ দৰ্শন বিভাগে যোৱা কেইটা দিনত এটা অতি গুৰুত্বপূৰ্ণ কাম কৰি আছে যে ভাৰতীয় দৰ্শন গৱেষণা পৰিষদৰ সহযোগিতাত এটা আলোচনা চক্ৰৰ এটা লানি চলাই আছে। তাত ভালেমান কেইটা গুৰুত্বপূৰ্ণ বিষয় তেওঁলোকে ইতিমধ্যে সম্পাদন কৰিছে। নিশ্চিতভাৱে আভ্যন্তৰীণ মান উন্নয়ন কোষে আৰু যোৰহাট মহাবিদ্যালয় পৰিয়ালে দৰ্শন বিভাগৰ এই যি উদ্যোগ, সেই উদ্যোগক প্ৰশংসা কৰাৰ লগতে আমি ইয়াত ভাগ লোৱা
সকলকে ধন্যবাদ জ্ঞাপন করছো। মই মহাবিদ্যালয় পরিয়ালৰ তৰফৰ পৰা আজিৰ এই আলোচনা চক্ৰত উপস্থিত সকলকে সাদৰ সম্ভাষণ জ্ঞাপন কৰিছো। ইতিমধ্যে মহাবিদ্যালয়ৰ সন্মানীয় অধ্যক্ষ ডাঙৰীয়াই আলোচনা চক্ৰখনি উদ্বোধন কৰিছে। আমি অতি আনন্দিত যে আমাৰ মাজত এই কোভিডকালীন যি পৰিস্থিতি, সেই পৰিস্থিতিত মানসিক স্বাস্থ্য আৰু যোগৰ সম্পৰ্ক এই বিষয়ত কবৰ কাৰণে সুভাষিষ শৰ্মা, আমি সকলোৱে জানো যে ৰাজনীতি বিজ্ঞান বিভাগৰ মুৰব্বী তথা সহযোগী অধ্যাপক, কিন্তু সুভাষিষ শৰ্মাই যোগাও কৰে। তো আমি জানো সুদীৰ্ঘ সময় ধৰি তেওঁ এইটো কাম কৰি আছে, আৰু আশা কৰিম যে আজি তেওঁৰ মাৰ্গদৰ্শনেৰে নিশ্চিতভাৱে আমাৰ সকলোৱে উপকৃত হ'ব। মই সুভাষিষ শৰ্মা ডাঙৰীয়াক মহাবিদ্যালয়ৰ পৰিয়ালৰ তৰফৰ পৰা আদৰণি জনাইছো। আজি আলোচনা চক্ৰত উপস্থিত থকা আমাৰ মহাবিদ্যালয়ৰ অধ্যাপক অধ্যাপিকা সমন্বিতে অতিথিগণ তথা ছাত্ৰ ছাত্ৰী সকলোলৈকে এই বিদ্যায়তনিক কৰখনত যি আগ্ৰহ প্ৰকাশ কৰিছে তাৰ বাবে আমি মহাবিদ্যালয়ৰ পৰিয়ালৰ তৰফৰ পৰা সকলোকে ধন্যবাদ জ্ঞাপন কৰিছো আৰু আন্তৰিক আদৰণি জনাই মই অনুষ্ঠানৰ আগবঢ়াবলৈ ৰঞ্জিত ভট্টাচাৰ্যৰ সমন্বয়ক অনুৰোধ জনাইছো যাতে সকলোৱে আজিৰ এই অনুষ্ঠানত আমাৰ যি সমল ব্যক্তি আছে তেখেতৰ মাৰ্গদৰ্শনেৰে সকলো উপকৃত হয়। নমস্কাৰ। সমিত্ৰ পূজাৰী ছাৰক মই ধন্যবাদ জ্ঞাপন কৰিছো। ইয়াৰ পাছতে আমি মূল অনুষ্ঠানটিলৈ, বক্তৃতানুষ্ঠানটিলৈ আগবাঢ়িবলৈ বিচাৰিছো, কিন্তু ঠিক তাৰ আগ মুহূৰ্তত আমি আজিৰ বক্তৃতানুষ্ঠানৰ সমল ব্যক্তি, সন্মানীয় সমল ব্যক্তি, যোৰহাটৰ ঐতিহ্যমণ্ডিত জগন্নাথ বৰুৱা মহাবিদ্যালয়ৰ ৰাজনীতি বিজ্ঞান বিভাগৰ বৰ্তমানৰ মুৰব্বী অধ্যাপক তথা সহযোগী অধ্যাপক সুভাষিষ শৰ্মা ছাৰৰ বিষয়ে, যদিও আচলতে সি এটা ধৃষ্টতাহে, আমি কিছু কথা ক'বলৈ বিচাৰিছোঁ কেইটামান কথা। তেখেতৰ বিষয়ে আচলতে কেইটামান শব্দ বা বাক্যত কিবা এটা কোৱাটো ধৃষ্টতাহে হ'ব, তথাপিতো আমি তেখেতৰ শিক্ষা জীৱন তথা কৰ্মজীৱনৰ বিষয়ে কেইটামান কথা আমি উল্লেখ কৰিবলৈ বিচাৰিছোঁ। সুভাষিষ শৰ্মা ছাৰ, তেখেত মোৰ শিক্ষাগুৰু। তেখেতে আমাক জগন্নাথ বৰুৱা মহাবিদ্যালয়ত ৰাজনীতি বিজ্ঞানৰ শিক্ষাদান কৰিছিল উচ্চতৰ মাধ্যমিক শ্ৰেণী তথা স্নাতক পৰ্যায়ত। সুভাষিষ শৰ্মা ছাৰ তেখেতে স্কুলীয়া শিক্ষা সম্পন্ন কৰিছিল যোৰহাট চৰকাৰী বহুমুখী বালক বিদ্যালয়ত। তাৰ পাছতে তেখেতে উচ্চতৰ মাধ্যমিক শিক্ষা সম্পন্ন কৰিছিল জগন্নাথ বৰুৱা মহাবিদ্যালয়ৰ পৰা। কলেজীয়া শিক্ষা তেখেতে শাংকৰে কটন মহাবিদ্যালয়ৰ পৰা গুৱাহাটীৰ। সুভাষিষ শৰ্মা ছাৰে ছাত্ৰ অৱস্থাতে বাতৰি কাকতৰ লগত জড়িত হৈ পৰিছিল। বুধবাৰ সাপ্তাহিকৰ লগত তেখেত 1994 চনলৈকে জড়িত হৈ আছিল। তাৰ পাছত 1994 চনতে উত্তৰ গুৱাহাটীৰ মহাবিদ্যালয়, 1995 চনত ডিফু চৰকাৰী মহাবিদ্যালয়, 1996 চনত নাহৰকটীয়া আদিত অধ্যাপনা কৰি 1997 চনত গৃহ যোগদান কৰে। তেখেতে 5খন পাঠ্যপুথি, 3খন সম্পাদিত গ্ৰন্থ তথা 1 ডজন মান গৱেষণা পত্ৰ তেখেতে ইতিমধ্যে প্ৰকাশ কৰি উলিয়াইছে। সুভাষিষ শৰ্মা ছাৰ সক্ৰিয় সমাজকৰ্মী আৰু বিভিন্ন সামাজিক সাংস্কৃতিক অনুষ্ঠানৰ লগত ওতঃপ্ৰোতভাৱে জড়িত। তেখেত উত্তৰ পূব ভাৰত ৰাজনীতি বিজ্ঞানৰ বিজ্ঞান সন্থাৰ আজীৱন সদস্য আৰু ভূতপূৰ্ব সাধাৰণ সম্পাদক। সুভাষিষ শৰ্মা ছাৰ ছাত্ৰ অৱস্থাৰ পৰাই তৰ্ক, কুইজ, নাটক আদিৰ লগত জড়িত। বালিগাঁও, বালিগাঁও সন্মিলনী নাট্য মন্দিৰ, যোৰহাট থিয়েটাৰ আদিৰ তেখেত বহু পুৰণি সদস্য। আৰু আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো হৈছে
সুভাষী শর্মা স্যার তেখেত 2007 চনত যোগ প্রশিক্ষণ প্রাপ্ত, 2007 চনতে যোগ প্রশিক্ষণ প্রাপ্ত, পতঞ্জলি যোগপীঠ হরিদ্বারার দ্বারা স্বীকৃতিপ্রাপ্ত যোগ শিক্ষক তেখেত। আর আমি এটা কথা প্রায় আসলতে মন করো যে আমি ছাত্রাবস্থার পরাই 2000 চনত যেতিয়া মই যোরহাট জগন্নাথ বৰুৱা মহাবিদ্যালয়ত নামভর্তি কৰিছিলোঁ, সেই সময়ৰ পৰা আমি সুভাষী শর্মা স্যারক পাই আহিছো। তেখেতে বিভিন্ন সময়ত আমাক শিক্ষাদান কৰিছিল আৰু বিভিন্ন সময়ত আমাৰ পথ প্ৰদৰ্শক হিচাপেও সুভাষী শর্মা স্যারৰ ভূমিকা অপৰিসীম। তেখেতে এই 2000ৰ পৰা এতিয়া 2021 চনৰ এই যি সুদীৰ্ঘ পৰিক্ৰমা, আমি এটা কথা আচলতে লক্ষ্য কৰিছোঁ যে ছাৰৰ মানে আমি তেতিয়াৰ পৰা এতিয়ালৈকে ছাৰৰ যি ছাৰক আমি আচলতে একেধৰণে দেখিছোঁ। সুভাষী শর্মা স্যার বুলি ক'লে আমাৰ মুখৰ আগলৈ যিখন প্ৰতিচ্ছবি ভাহি আহে তেখেতৰ ব্যক্তিত্ব বা তেখেতৰ তেখেতৰ শৰীৰ বা তেখেতৰ যি মানে বয়সৰ ছাপ তেখেতৰ পৰা নাই, সেইটো আমি দেখি আহিছোঁ 21 বছৰত, মই প্ৰায় একেই দেখি আহিছোঁ। গতিকে নিশ্চয় ছাৰে নিশ্চয় ভালকৈ ক'ব, তাত হয়তো যোগাভ্যাসৰ যুগৰ প্ৰভাৱ নিশ্চয় অপৰিসীম, আমি তেনেধৰণে ভাবিছোঁ। আৰু ছাৰৰ ব্যক্তিত্বৰ কথা আমি কোৱাটো ধৃষ্টতাহে হ'ব, তেখেতে বহু সময়ত আমাক মাৰ্গদৰ্শনো কৰিছে, বহু সময়ত বহুমূল্য দিহা পৰামৰ্শৰে আমাক বাধিত কৰিছে। সুভাষী শর্মা ছাৰৰ এই সমাজৰ প্ৰতি বা মহাবিদ্যালয়ৰ শিক্ষা বিদ্যায়তনিক দিশ বা সামাজিক সাংস্কৃতিক বিভিন্ন ধৰণৰ দিশৰ প্ৰতি তেখেতৰ যি অপৰিসীম অৱদান, সেইখিনিক আমি নিশ্চয় স্বীকাৰ কৰিব লাগিব। আমি শেষত সুভাষী শর্মা ছাৰৰ দীৰ্ঘায়ু কামনা কৰিছোঁ। তেখেত সুস্বাস্থ্যৰে আমাৰ মাজত থাকি সমাজ, সামাজিক, ৰাজনৈতিক, সাংস্কৃতিক বিভিন্ন দিশত বা বিদ্যায়তনিক বিভিন্ন দিশত তেখেতে অৱদান আগবঢ়াই যাওক, তেখেত সুস্বাস্থ্যৰে থাকক। ইমানকে ক'লোঁ ছাৰৰ বিষয়ে। এতিয়া আমি সুভাষী শর্মা ছাৰক তেখেতৰ যি বহুমূল্য বক্তব্য, সেই বক্তব্য আগবঢ়াবলৈ অনুরোধ জানাইছো। নমস্কার, সন্মানিত যোরহাট মহাবিদ্যালয় একত্র অধ্যক্ষ ডক্টর দেবব্রত শর্মাদেব, আজির এই বক্তৃতানুষ্ঠানের উদ্বোধক আৰু আদৰণি ভাষণ প্ৰদান কৰা তথা যোৰহাট মহাবিদ্যালয়ৰ আভ্যন্তৰীণ মান নিৰূপণ কোষৰ সমন্বয়ক ডক্টৰ সৌমিত্ৰ পূজাৰীদেৱ, আজিৰ এই ৱেবিনাৰৰ সমন্বয়ক ডক্টৰ ৰঞ্জিত ভট্টাচাৰ্যদেৱ, সমূহ অংশগ্ৰহণকাৰী অধ্যাপক অধ্যাপিকাসকল, ছাত্ৰ ছাত্ৰীসকল, সকলোকে মোৰ আন্তৰিক শ্ৰদ্ধা আৰু শুভেচ্ছা নিবেদন কৰিছোঁ। আজি পবিত্ৰ ৰাখী পূৰ্ণিমা, ভাতৃ ভগ্নীৰ পবিত্ৰ সম্পৰ্কক মহীয়ান কৰা এই দিনটোত মই সকলোকে আন্তৰিক অভিনন্দন আৰু শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু সংগঠক তথা সমন্বয়ক মহাবিদ্যালয়খনৰ দৰ্শন বিভাগৰ সহকাৰী অধ্যাপক ৰঞ্জিত ভট্টাচাৰ্য, মোৰ এক ছাত্ৰ, তেখেতে আজি এই ভাৰতীয় দৰ্শন গৱেষণা পৰিষদৰ অৰ্থ সাহায্যত মহাবিদ্যালয়ৰ দৰ্শন বিভাগে আয়োজন কৰা এই ৱেবিনাৰত ক'ভিডকালীন সময়ত মানসিক স্বাস্থ্য আৰু যোগ সম্পৰ্কে মোৰ সীমিত অভিজ্ঞতা আৰু জ্ঞান আপোনালোকৰ আগত প্ৰকাশ কৰিবৰ কাৰণে সুবিধা দি আমন্ত্ৰণ জনোৱাৰ কাৰণে মই তেখেতক
বিশেষভাৱে ধন্যবাদ জ্ঞাপন কৰিছোঁ। মই এই ক্ষেত্ৰতে সকলো অংশগ্ৰহণকাৰীক জনাই থৈছোঁ যে এটা মৌচুমী বৰুৱা তেখেতৰ হেৰিৰ পৰা এখন মানে স্ক্ৰীন শ্বেয়াৰ হ'ব, মোক সহায় কৰিছে, মোৰ পুত্ৰক বহুৱাই লৈছোঁ, গতিকে তেখেতে এই পাৱাৰ পইণ্টৰ স্ক্ৰীণখিনি শ্বেয়াৰ কৰি থাকিব। প্ৰথম শ্লাইডখন দিব পাৰোঁ। মই এতিয়া মোৰ বক্তব্যলৈ আগবাঢ়িছোঁ। ঊনৈছ বৰ্ষৰ শেষৰ ফালে চীন প্ৰজাতন্ত্ৰৰ উহান চহৰত দেখা দিয়া ছাৰ্চ নভেল কৰোণা ভাইৰাছৰ ফলত দেখা দিয়া মহামাৰী এই কভিড-19 2020 চনৰ প্ৰথম দুমাহতে অতিমাৰীৰ ৰূপ গ্ৰহণ কৰিলে। সমগ্ৰ বিশ্বজুৰি আতংক সৃষ্টিকাৰী এই বিষাণুৱে লক্ষজনৰ প্ৰাণ ল'লে। চিকিৎসা সেৱাৰ প্ৰতিষ্ঠানসমূহত অভাৱনীয় হেঁচা পৰিবলৈ ল'লে। আমি বুজিব লাগিব যে এই অতিমাৰী কেৱল এক শাৰীৰিক স্বাস্থ্য সম্পৰ্কীয় পৰিঘটনাই নহয়, অতিমাৰীয়ে ব্যক্তি আৰু সমাজক বহু ধৰণে প্ৰভাৱান্বিত কৰে, ব্যক্তিগতভাৱে, সামাজিকভাৱে, অৰ্থনৈতিকভাৱে ক্ষতিগ্ৰস্ত কৰে। অতিমাৰীয়ে সাধাৰণ জীৱন যাত্ৰা ব্যাহত কৰে, মানসিক চিন্তা উদ্বিগ্নতা বৃদ্ধি কৰে, মানসিক চাপ বৃদ্ধি কৰাৰ লগে লগে মনৰ শান্তি আঁতৰি যায়, এক ধৰণৰ সামাজিক কালিমাৰ পথ উন্মুক্ত হৈ পৰে। মই মোৰ আজি এই আলোচনাটো দুটা ভাগত ভাগ কৰিব খুজিছোঁ। প্ৰথমটো হৈছে ট্ৰাবল মেণ্টেল ষ্টেট ডিউৰিং কভিড-19। এই কভিড মহামাৰীৰ কালত কভিড মহামাৰী কালত অতিমাৰী কালত আমাৰ মনৰ ওপৰত তাৰ প্ৰভাৱ, বিৰূপ প্ৰভাৱ, সেইটো হৈছে আমি সমস্যা হিচাপে গণ্য কৰিছোঁ। আৰু দ্বিতীয় মোৰ পাৰ্টটো হ'ব যে প্ৰেক্টিচ অফ য়োগা বা আমি যোগ অনুশীলন কৰাৰ যোগেদি আমি এই মানসিক আমাৰ অৱস্থাৰ পৰা আমি কেনেদৰে ওলাই আহিব পাৰোঁ, সেইটো আমাৰ কাৰণে এটা সেই সমস্যাৰ সমাধান। কেনেকৈনো আমি কৰিব পাৰোঁ, আমাৰ মনক কেনেকৈ স্থিৰ কৰিব পাৰোঁ, এই দুটা ভাগত মই আজিৰ গোটেই মোৰ বক্তব্যখিনি আগবঢ়াম। মানুহৰ মনৰ ওপৰত এই অতিমাৰীৰ অৱস্থাৰ প্ৰভাৱ অত্যন্ত বেছি। এই দিশটোক আমি সমস্যা হিচাপে চিহ্নিত কৰিছোঁ আৰু কভিড-19 বা এই অতিমাৰীৰ সময়ত মানুহৰ মনৰ ওপৰত পৰা বিৰূপ প্ৰভাৱ যোগ চৰ্চাৰ জৰিয়তে, যোগ অনুশীলনৰ জৰিয়তে কেনেকৈ আঁতৰ কৰিব পাৰিম, কেনেদৰে আমি এক সুস্থ মন আৰু সবল মন গঢ়ি তুলিব পাৰিম, সেই দিশটোৰ ওপৰত আলোকপাত কৰা, এই দিশটোক আমি সমস্যা সমাধানৰ দিশ বুলি অভিহিত কৰিছোঁ। এতিয়া আমি ট্ৰাবল আমি আমাৰ আচল কথাখিনিলৈ আহোঁ। মই এখন ইয়াত শ্লাইড আপোনালোকৰ আগত প্ৰদৰ্শন কৰিছোঁ, তাত আমি দেখিছোঁ ট্ৰাবল মেণ্টেল ষ্টেট, আমাৰ মানসিক অৱস্থাটো কেনেদৰে
সমস্যা জর্জরিত হয়েছে, কি কি কারণে হয়েছে, কেনেদরে হয়েছে, এইকিটা কথা আমি আলোচনা করেছো। আমি কি কি কারক বা কি কি কারণৰ কাৰণে আমাৰ মানসিক সমস্যা সৃষ্টি হৈছে বা হ'ব পাৰে তাৰ প্ৰসংগলৈ প্ৰথমতে আমি আহিব খুজিছো। প্ৰথমতে আহোঁ আমি আপোনজনক হেৰুৱাৰ কথাটোলৈ। আপোনজনক হেৰুৱাৰ বেদনা কিমান বহলাই কোৱাৰ দৰাচলতে প্ৰয়োজন নাই। বহু সময়ত এজনেই পৰিয়ালৰ একাধিক লোকে ক'ভিডত প্ৰাণ হেৰুৱাইছে, কাৰোবাৰ পৰিয়ালত এজনে, কাৰোবাৰ পৰিয়ালত একাধিকে প্ৰাণ হেৰুৱাইছে, বহু শিশু সম্পূৰ্ণৰূপে অনাথ হৈ পৰিছে, কোনোবাই স্বামী, কোনোবাই পত্নী, কোনোবাই ভাতৃ ভগ্নী, কোনোবাই বন্ধু হেৰুৱাইছে, আনকি প্ৰাণ হেৰুওৱা ব্যক্তিৰ অন্তিম শ্ৰদ্ধা জনোৱাৰো বহু সময়ত সুবিধা নাথাকে। কিমান ভয়াবহ এই মৃত্যু বতৰা! আপোনজনক হেৰুওৱাৰ মানসিক অৱস্থা কেনেকুৱা হ'ব পাৰে অনুমান কৰক। গতিকে এই আপোনজনক হেৰুওৱাৰ কাৰণে আমাৰ মনৰ ওপৰত গভীৰ প্ৰভাৱ পৰে। কি কি প্ৰভাৱ পৰিব পাৰে আমি পিছলৈ আহিম। আমি দ্বিতীয় কাৰকটোলৈ আহোঁ। মানুহ হ'ল সামাজিক প্ৰাণী। আমি আমাৰ স্বাভাৱিক প্ৰৱণতাৰ বিৰুদ্ধে গৈ আন ধৰণে আচৰণ কৰিবলৈ বাধ্য হ'লে আমাৰ মনত তাৰ বিৰূপ প্ৰভাৱ পৰিবই। সামাজিকভাৱে ৰোগৰ সংক্ৰমণ ৰোধ কৰাৰ কাৰণে আমি হোম কোৱাৰেণ্টাইন, ছেল্ফ আইচলেশ্যন, লকডাউন এনেকুৱাবিলাকৰ ব্যৱস্থা কৰা হৈছে, প্ৰশাসনেও কৰিছে, বহু সময়ত আমিও গ্ৰহণ কৰিছোঁ। এইবিলাকৰ নেতিবাচক প্ৰভাৱ পৰিবই। আপোনজনৰ পৰা আমি যেতিয়া আইচলেট হৈ থাকিম, অকলশৰে থাকিম, আপোনজনৰ পৰা আঁতৰি থকা মানুহৰ স্বাভাৱিক চাল চলনত বাধা, একেৰাহে একে ঠাইতে এক প্ৰকাৰৰ বন্দিত্বৰ জীৱন যাপন কৰিবলৈ বাধ্য হোৱা আদিয়ে মানুহৰ জীৱন আমনিদায়ক কৰি তোলে, অনিশ্চয়তা বৃদ্ধি কৰে আৰু ফলত মানুহৰ মানসিক স্বাস্থ্যৰ ওপৰতো ইয়াৰ বিৰূপ প্ৰভাৱ পৰে। আৰু আমি তৃতীয়টো আহিছোঁ কাৰকলৈ, যে ষ্টিগমেটাইজেশ্যন। কোভিড-19 বিষাণু অতি সংক্ৰামক ৰূপৰ বিষাণু, ইয়াৰ সঘন পৰিৱৰ্তন ৰূপান্তৰ ঘটিয়েই আছে, সেয়েহে আমি সাৱধানতা অৱলম্বন কৰিবই লাগিব। সংক্ৰমিত লোকৰ পৰা দৈহিকভাৱে আঁতৰি থাকিব লাগিব, ব্যক্তিগত পৰিচ্ছন্নতা বজাই ৰাখিব লাগিব, কিন্তু কোনো কাৰণতেই আক্ৰান্তজন আৰু তেওঁৰ পৰিয়ালৰ পৰিজনৰ পৰা মানসিকভাৱে আঁতৰি আহিব নালাগে। আমি সহানুভূতিশীল হ'ব লাগে, কিন্তু ব্যৱহাৰিক ক্ষেত্ৰত বহু সময়ত দেখা যায় যে এই ৰোগটোৱে যেন আক্ৰান্তজনকেই নহয়, তেওঁৰ পৰিয়ালজন পৰিজনকো এক ধৰণৰ সামাজিক কালিমা সানিছে। ইয়াকে আমি ষ্টিগমেটাইজেশ্যন বুলি কৈছোঁ। বহু সময়ত আক্ৰান্তজনৰ প্ৰতি সহানুভূতিশীল হোৱাৰ বিপৰীতে অন্যান্য লোক উদাসীন আৰু কোনো কোনো সময়ত কঠোৰ হোৱাৰ উদাহৰণো দুৰ্লভ নহয়। সমাজৰ একাংশৰ এনে অসংবেদনশীল আচৰণে আক্ৰান্তজনৰ লগতে পৰিয়ালৰ আন সদস্যকো মানসিকভাৱে পীড়িত কৰে। আমি উদাহৰণস্বৰূপে দেখি আহিছোঁ যে প্ৰথম যেতিয়া ঢৌ আহিছিলে ক'ভিডৰ, সেই সময়ত বহু স্বাস্থ্যকৰ্মী, নাৰ্ছ, ডাক্তৰক ভাড়াঘৰৰ মালিকে ভাড়াঘৰৰ পৰা উলিয়াই পঠাইছিলে। আনকি এনেকুৱা ঘটনাও আছে, এতিয়াও চলি আছে ঠায়ে ঠায়ে, কোভিড-19 প্ৰাণ হেৰুওৱাসকলক কিছুমান শ্মশানত সৎকাৰ কৰিবলৈ নিদিয়ে, এনেকুৱা ঘটনাও আছে। গতিকে এই যে ষ্টিগমেটাইজেশ্যন বা এই এটা কোভিড-19 হ'লেই যে এটা মাৰাত্মক বেমাৰটো মাৰাত্মক, কিন্তু তাৰ কাৰণে যে এক একদম সামাজিক কালিমা সানি সনাৰ যিটো প্ৰয়াস, সিয়ে অতি মনৰ ওপৰত, সেই পৰিয়ালৰ লোকসকলৰ ওপৰত, আক্ৰান্তজনৰ পৰিয়ালৰ পৰিজনৰ বন্ধুজনৰ ওপৰত অত্যন্ত গভীৰ
মানসিক প্রভাব পেলায়। কোভিড-19 পরিস্থিতিয়ে মানুহৰ মনত ভয় আৰু সংশয়ৰ সৃষ্টি কৰিছে, আমি তাক গ্ৰেট ফিয়েৰ বুলি কৈছোঁ। এই বিষাণুটোৰ ক্ৰিয়াকলাপৰ বিষয়ে গৱেষণা চলি আছে, যদিও তথ্য আৰু জ্ঞান এতিয়াও কিন্তু অপৰ্যাপ্ত বুলি আমি ক'ব নোৱাৰোঁ। বৈজ্ঞানিক সমাজৰো মত বহু সময়ত ভিন্ন হোৱা দেখা যায়। ডাঙৰ কথা হৈছে ইয়াৰ কোনো প্ৰত্যক্ষ চিকিৎসা আজি পৰ্যন্ত নাই। ভেকচিন দিয়া হৈছে যদিও দেশসমূহত ভেকচিন ইমাৰ্জেঞ্চি ব্যৱহাৰৰ কাৰণেহে অনুমতি দিয়া হৈছে, আৰু এই ইমাৰ্জেঞ্চি ব্যৱহাৰ বা ইমাৰ্জেঞ্চি ইউজৰ কাৰণে ইয়াৰ দিয়া ভেকচিন, ইয়াৰ এই ভেকচিনৰ যদি বিৰূপ প্ৰভাৱ পৰে ভেকচিনৰ দায়দোষৰ দায়িত্ব কিন্তু উৎপাদনকাৰী প্ৰতিষ্ঠানে নলয়। দৰাচলতে ভেকচিন এটা সম্পূৰ্ণ বিকাশ কৰিবলৈ মানুহৰ অংগ প্ৰত্যংগৰ ওপৰত ইয়াৰ প্ৰভাৱ অধ্যয়ন কৰি নিখুঁতভাৱে এটা কাৰ্যকৰী ভেকচিন তৈয়াৰ কৰিবলৈ 12-15 বছৰৰ প্ৰয়োজন। কিন্তু ক'ভিড ভেকচিনসমূহ ঠিক ভুকুতে কলপুৰ পকোৱাৰ দৰে হৈছে। আনহাতে এই বিষাণুটোৱে প্ৰতিনিয়ত ৰূপ সলনি কৰি আছে, মিউটেশ্যন হৈ আছে, সিয়ে অত্যন্ত অনিশ্চয়তাৰ সৃষ্টি কৰিছে। এই বিষাণুটো আৰু এই ৰোগটোৰ ক্ষেত্ৰত সাধাৰণ জনগণৰ সচেতনতাৰো অভাৱ, বিশেষকৈ নতুন মাধ্যম অৰ্থাৎ সামাজিক মাধ্যমসমূহত নিয়ন্ত্ৰণহীন অপপ্ৰচাৰ, উৰাবাতৰি, আনকি ৰোগটো সংক্ৰমণৰ খবৰৰ লগতে চিকিৎসাৰ ক্ষেত্ৰত বাতৰি পৰিৱেশন কৰোঁতে প্ৰায়বোৰ বৈদ্যুতিন মাধ্যমেও সময়ত অতিৰঞ্জিত বাতৰি পৰিৱেশন কৰা দেখা যায়। এইবিলাক ঘটনাই সমাজত এক ধৰণৰ সন্দেহ সংশয়ৰ বাতাৱৰণ সৃষ্টি কৰিছে, মানুহৰ মনস্তত্বত ভীতি সংশয়ৰ বিৰূপ প্ৰভাৱ অপৰিসীম। আমি প্ৰায়ে লক্ষ্য কৰিছোঁ কেতিয়াবা বৈদ্যুতিন মাধ্যমসমূহত কয় ভয় খোৱাৰ প্ৰয়োজন নাই, সংশয় হোৱাৰ প্ৰয়োজন নাই বুলি, যিটো ধৰণে চিঞৰ কৰি এটা মাৰি ক'ভিড সম্পৰ্কীয় বাতৰি পৰিৱেশন কৰে, আচলতে ভয়হে খোৱা যায়। গতিকে এই কথাবিলাকেও প্ৰভাৱ অপৰিসীম। আৰু এটা ঘটনা আমি লক্ষ্য কৰিছিলোঁ, যেতিয়া প্ৰথম ঢৌটো আহিছিল সেই সময়ত সম্পূৰ্ণৰূপে লকডাউন আছিল, আৰু মোৰ মনৰ যিটো ভাৱ হৈছে আমাৰ সকলোৰে হ'ব, সেই সময়ত কেৱল এম্বুলেঞ্চৰ চাইৰেনৰ শব্দ, পুলিচৰ গাড়ীৰ চাইৰেন শব্দ, বাকীবিলাক নিমাও নিস্তব্ধ, এনে পৰিৱেশবিলাকেও বহু সময়ত মানুহৰ মনত এক প্ৰকাৰৰ ভীতিগ্ৰস্ততা, অনিশ্চয়তাৰ সৃষ্টি কৰে, আৰু এইবিলাকৰ প্ৰভাৱ মানুহৰ মনত অপৰিসীম। স্বাস্থ্য আৰু চিকিৎসা ক্ষেত্ৰৰ উপৰিও ক'ভিড-19 পৰিস্থিতিৰ প্ৰত্যক্ষ আৰু অতি বিষময় প্ৰভাৱ পৰাৰ আন এক ক্ষেত্ৰ হ'ল অৰ্থনীতি। দৰাচলতে স্বনিয়োজিত অধিক সংখ্যকৰ অৰ্থনৈতিক অৱস্থা আজি বিধ্বস্ত, ব্যক্তিগত খণ্ডত নিয়োজিত বহু সংখ্যক আজি কৰ্মহীন, ক্ষুদ্ৰ ব্যৱসায়ীসকল আজি উপান্ত, পৰিবহণ, পৰ্যটন, হোটেল ৰেষ্টুৰা আদি খণ্ডৰ মন্দাৱস্থা, প্ৰব্ৰজিত শ্ৰমিকসকলৰ দুৰৱস্থা আমি দেখিছোৱেই, ক্ষুদ্ৰ আৰু মজলীয়া উদ্যোগৰ অধিকাংশ আজি বন্ধ, শিল্পী কলা কুশলীৰো অৱস্থা কল্পনাতীত। এনে অৰ্থনৈতিক অৱস্থাই আয়ৰ উৎস বন্ধ হোৱা বা আয় হ্ৰাস হোৱাৰ বাবে ব্যক্তিৰ ওপৰত মানসিক চাপ বৃদ্ধি কৰিছে, আনকি বহুতে এনে মানসিক চাপ সহিব নোৱাৰি আত্মহত্যাৰ পথ বাছি লৈছে। আৰু শেহত আন এটা অতি উদ্বেগ সৃষ্টিকাৰী কাৰকলৈ আহিছোঁ। ক'ভিড-19 এই পৰিৱেশৰ অন্যতম এক উদ্বেগজনক দিশ হ'ল যে এই অতিমাৰীয়ে চিকিৎসা ব্যৱস্থাটোক এক প্ৰকাৰে হাইজাক কৰিলে। কেৱল ক'ভিড-19 চিকিৎসা, অধিক সময়ত আন আন
গুরুতর রোগর চিকিৎসা উপেক্ষিত হয়ে রল। কোভিড-19 কালত চিকিৎসালয়ত স্থানের অভাবতেই হোক বা ডাক্তরে সময় দিব নোৱাৰাৰ কারণে হোক বা লকডাউন আর কার্ফিউ আদির কারণে যাতায়াত করব নোৱাৰাৰ কারণে হোক, সময়ত প্রয়োজনীয় পরীক্ষা নিরীক্ষার প্রকৃত রোগ নিরূপণ করব নোৱাৰাৰ কারণেই হোক, দেশের ভুজন সংখ্যক লোক বিনা চিকিৎসায় মৃত্যুবরণ লগা হল। বহুতরে সময়মতে প্রয়োজনীয় চিকিৎসার অভাবত বেমার বাড়ি গল বা লোকে গুরুতর রূপ ধারণ করিলে। এনেবোৰ কারকেও রোগীর লগতে পরিয়াল পরিজন বন্ধু বান্ধব শুভাকাঙ্ক্ষীর মানসিক অবস্থার বিরূপ প্রভাব পেলোৱাটো স্বাভাবিক। এনেবোৰ কারকে বহু সময়ত মানুহক বিদ্রোহী আর অসহিষ্ণু করে তোলা পরিলক্ষিত হয়েছে। কোভিড-19 কালত কোভিডর উপরে অন্যান্য রোগত বিনা চিকিৎসায় কিমানে প্রাণ হেরালে সেই সম্পর্কে এক বিতং অধ্যয়ন হব লাগে বলে মই মত পোষণ করু। নেক্সট স্লাইড। এতিয়া আমি আন এটা আন কেটা আৰু আৰু মানে আন এটা কারকলে আহিছো, যেটো আমি নেক্সট খন স্লাইডলে আহিছো, ট্রাবল মেন্টাল স্টেট টু। ইয়াত সার্চ নভেল করোনা ভাইরাসে আক্রান্ত হওয়াজনের বিশেষকৈ অতি গম্ভীর রূপত আক্রান্ত হওয়া সকলের স্নায়বিক আর মানসিক জটিলতা বৃদ্ধি করিব পারে। কোভিডর কারণে মানসিক জটিলতা আর স্নায়বিক জটিলতা বাড়িব পারে। অতিমাত্রা জ্বর হওয়া, দেহত অক্সিজেনের পরিমাণ কমি গলে মগজুত অক্সিজেনের অভাব ঘটা, বিষাণুয়ে কিছুমান অঙ্গত গভীরভাবে ক্ষতিগ্রস্ত করার বাবে এনে জটিলতার সৃষ্টি হব পারে। ফলত আক্রান্তজনের মানসিক স্থিতি সংকটজনক হয়ে পড়ি তেও প্রলাপ বা ভ্রম বকা, উত্তেজিত হয়ে অস্বাভাবিক আচরণ করা, স্ট্রোক পর্যন্ত হওয়া সম্ভাবনা থাকে। আর পূর্বর পরাই মানসিকভাবে সমস্যা থকা বা স্নায়বিক দুর্বলতা থকা লোকের ক্ষেত্র এই সমস্যায় অতি গুরুতর রূপ ধারণ করিব পারে। আর এতিয়া আমি আহো যে কোভিডর কারণে মনত কি কিনো বিরূপ প্রভাব পড়িব পারে। আমি কারকখিনি আলোচনা করিলো, আমি এতিয়া আলো আহো কি কি বিরূপ প্রভাব পড়িব পারে। প্রথম কথা, প্রথম প্রভাব আমি ইয়াত স্লাইড খনত আপনাদের মন করিব পারে যে ইমপেশেন্স এন্ড ইনটলারেন্স, অধীরতা আর অসহিষ্ণুতা বহু সময়ত আমি দেখা পাইছো। হসপিটাল সমূহতো বহু সময় তেনেকুৱা ঘটনা ঘটিছে। কোভিড রোগত আক্রান্তজনের অধীরতা বা তেওঁলোকৰ পৰিয়াল পৰিজন শুভাকাঙ্ক্ষীরও অসহিষ্ণু হয়ে পড়ে। এইটো এটা মানসিক উদ্বেগ উদ্বিগ্নতা আহিব পারে, অনিদ্রা, হতাশা বা বিষণ্নতা, সহজে উত্তেজিত হয়ে পড়ি হিংসাসুলভ আচরণ করা, এনেকুৱা ধরনের কিছুমান বিরূপ প্রভাব পড়িব পারে। আর বহু সময়ত এনে বিরূপ প্রভাবের কারণে অত্যাধিক সুরা সেবন করা আর নিষিদ্ধ নিচাযুক্ত ঔষধের সেবন করাও পরিলক্ষিত হয়। আমি এই ক্ষেত্রে একটা উদাহরণে মোর মনলে আইছে, মই কথাখিনি কই থাকুতে আজি দুমাহমান পূর্বে এজন গাড়ি চালক বলে পরিচয় দিয়া ব্যক্তিয়ে ঠিক দেরগাঁও পুলিশ প্রশিক্ষণ প্রতিষ্ঠানের সন্মুখত রাতি স্কুটিখন পেলায় রাস্তাত এনেকুৱা ধরনের অদ্ভুত আচরণ করেছিলেন। এনেকুৱা সেইটো এটা মানসিক, আর কৈছিলে যে মোৰ এক টকাও নাই, বা ট্রাকর সন্মুখত স্কুটিখন পেলায় মরিবলেও গৈছে, পুলিশে তেওঁক ধরে রাখিছে, এনেকুৱা অদ্ভুত আচরণ। কারণ ইয়ার এটা মানসিক, এই কোভিড-19 মানসিক প্রভাব। আর তেনেকুৱা এটা ঘটনা আজি আমি দুদিন তিনিদিনের আগতে বৈদ্যুতিন মাধ্যমত দেখিছো, দুজনমান
গাড়ী চালকক নৈশ বা গাড়ী চালকৰ ইণ্টাৰভিউ লৈছিলে, তেওঁলোকে তেনেকুৱা কৈছে যে আমি এনেকুৱা অৱস্থাত আছোঁ, আমি কাইলৈ ৰাস্তালৈ ওলাই গৈ অন্য গাড়ী ভাঙিলে আমাৰ গাত দুখ নাই। তাৰমানে তেনেকুৱা এটা পৰ্যায়, তেনেকুৱা এটা মনৰ ভাৱ তেওঁলোকলৈ আহিছে। এই হতাশাৰ ভাৱ, এনেকুৱা ধৰণৰ এজিটেটিভ বা উত্তেজিত হোৱা, তাৰ কাৰণে হিংসা সুলভ আচৰণ কৰা, আৰু হতাশাগ্ৰস্ত আত্মহত্যা কৰাৰ উদাহৰণ অনেক আছে, এই অসমতে আছে। যিসকল উপান্ত হৈছে, যিসকলৰ একেবাৰে অৰ্থনৈতিকভাৱে দুৰ্বল হৈছে, তেনেকুৱা জনে এই কোভিডৰ কাৰণে আত্মহত্যা কৰাৰ উদাহৰণ আছে। কোভিড ৰোগীয়েতো আত্মহত্যা কৰাৰ উদাহৰণ আছেই, এতিয়ালৈকে 4-5 জন নে কৰিছেই। মোৰ হাতত সঠিক তথ্যটো মই দিব পৰাকৈ নাই, কিন্তু মই যিমান দূৰ ট্ৰেক কৰিছোঁ, এতিয়ালৈকে 4 জন নে 5 জনৰ আত্মহত্যা কৰা কোভিড ৰোগীয়ে অসমত আত্মহত্যা কৰাৰ উদাহৰণ আছে। নেক্সট স্লাইড। এতিয়া আমি আহোঁ যে কোনবিলাক সহজে আক্ৰান্ত হোৱাৰ সম্ভাৱনা আছে বা কোনবিলাক। প্ৰথমে আমি দেখোঁ যে শিশু আৰু কিশোৰসকল, কোভিড-19 এই পৰিস্থিতিয়ে কেনেদৰে ৰোগী আৰু ৰোগীৰ আত্মীয় সাধাৰণ শ্ৰেণীৰ লোক, অৰ্থনৈতিকভাৱে ক্ষতিগ্ৰস্ত লোকৰ মানসিক অৱস্থাত বিৰূপ প্ৰভাৱ পেলাইছে বা পেলায়, সেইসমূহৰ সম্পৰ্কে মই ইতিমধ্যে এটা বিৱৰণী আগবঢ়োৱাৰ পাছত আমি এতিয়া নিৰ্দিষ্টভাৱে কেইটামান শ্ৰেণীলৈ আহিব খুজিছোঁ। দৰাচলতে সমাজৰ অধিকাংশৰ ওপৰত ইয়াৰ প্ৰভাৱ পৰিছে, কিন্তু ইয়াৰে কিছুমানক আমি অৰক্ষিত বা ভালনাৰেবল বা সহজে আক্ৰান্ত হোৱাৰ সম্ভাৱনা থকা শ্ৰেণীত অন্তৰ্ভুক্ত কৰিব পাৰোঁ। আৰু তেনে ভালনাৰেবল বা সহজে আক্ৰান্ত হোৱা, মানসিকভাৱে আক্ৰান্ত হোৱা সকলৰ ভিতৰত ঘাইকৈ শিশু আৰু কিশোৰসকল। তেওঁলোকৰ বিদ্যালয় বন্ধ, বন্ধুবৰ্গৰ পৰা আঁতৰত, পাৰ্ক আদি সামূহিক স্থানসমূহ বন্ধ, খেলা ধূলাৰ পৰাও বঞ্চিত তেওঁলোক। গতিকে তেওঁলোকৰ মানসিক উদ্বিগ্নতা বৃদ্ধি পোৱাটো স্বাভাৱিক। বহু সময়ত তেওঁলোকৰ মানসিক স্ফূৰ্তিৰ অভাৱ ঘটা দেখা যায়। সকলো বন্ধ আৰু প্ৰত্যক্ষ যোগাযোগ নোহোৱা হোৱাত তেওঁলোক সামাজিকভাৱে অকলশৰীয়া হৈ পৰাৰ সম্ভাৱনা আছে। ইয়াৰ ফলত পিছলৈ মিলা মিছা গুণ বা আনৰ লগত মিলা মিছা কৰিব পৰা গুণবিলাক হয়তো নোহোৱা বা তাত তেওঁলোকৰ বিৰূপ প্ৰভাৱ পৰিব পাৰে। গোটেই পৰিৱেশটো তেওঁলোকৰ কাৰণে আমনিদায়ক হৈ পৰিছে। মই শিশুৰ লগত কথা পাতি, কিশোৰৰ লগত কথা পাতি, মোৰ ল'ৰাই আছে ঠিক তাৰ এই মোৰ ল'ৰাৰ লগত কথা পাতিও মই, বা তাৰ ক্ৰিয়া প্ৰতিক্ৰিয়া দেখিও আমি অনুমান কৰিছোঁ যে তেওঁলোকৰ কাৰণে এই সময়খিনি অত্যন্ত আমনিদায়ক। তেওঁলোকৰ কাৰণ তেওঁলোক স্বাভাৱিক কৰ্মৰ পৰা তেওঁলোক বঞ্চিত, আৰু এনেবোৰ ঘটনাই তেওঁলোকৰ স্বাভাৱিক মানসিক বিকাশৰ ধাৰাটো ব্যাহত কৰিব পাৰে। মন মাৰি থাকিব পাৰে, হতাশা আহিব পাৰে, তেওঁলোকৰ মনোযোগ হ্ৰাস পাব পাৰে, পূৰ্বে তেওঁলোকে কৰি ভাল পোৱা কামবিলাকৰ প্ৰতি তেওঁলোক অনীহা আহিব পাৰে। এনেবিলাক কথাই তেওঁলোকৰ মনস্তত্বৰ ওপৰত অতি বিৰূপ প্ৰভাৱ পেলোৱাটো স্বাভাৱিক। দ্বিতীয়তে, বয়স্কসকলৰ ওপৰতো কোভিড-19 পৰিস্থিতিৰ প্ৰভাৱ অতিশয় গুৰুত্বপূৰ্ণ। কোভিড-19ৰ প্ৰথম ঢৌত বয়স্কসকল অধিক আক্ৰান্ত হোৱাই নহয়, তেওঁলোকৰ মৃত্যুৰ হাৰো আছিল অধিক। ফলস্বৰূপে তেওঁলোক যাতে আক্ৰান্ত নহয় তাৰ বাবে পৰিয়ালৰ লোকসকলে তেওঁলোকৰ পৰা এক ধৰণৰ শাৰীৰিক দূৰত্ব বজাই ৰাখিছিল। আক্ৰান্ত বয়স্কসকল শাৰীৰিকভাৱে অক্ষম সকলো পৰিয়ালৰ আন সদস্যৰ পৰা আঁতৰি থাকিব লগা হোৱাত তেওঁলোকৰ মানসিক স্বাস্থ্য বিপদগ্ৰস্ত হৈ পৰে, আৰু তেওঁলোকৰ মাজত যিটো চেন্স অফ ইনচিকিউৰিটি, সুৰক্ষাৰ অভাৱ, সেইটো বৃদ্ধি পায়। তেওঁলোকৰ উদ্বিগ্নতা, ক্লেশ বৃদ্ধি হয়। দৰাচলতে পৰিয়াল ব্যৱস্থা হ'ল এক প্ৰকাৰৰ ছাপোৰ্ট ছিষ্টেম, এজনে আনজনক সহায় কৰে। কিন্তু এই ছেল্ফ আইচলেশ্যন ব্যৱস্থাটোৱে পৰিয়াল ব্যৱস্থাটোৰ ওপৰত সাংঘাতিক নেতিবাচক প্ৰভাৱ পেলায়। অত্যধিক মানসিক চাপৰ কাৰণে বয়স্কসকল খিংখিঙীয়া স্বভাৱৰ হ'ব পাৰে, তেওঁলোকৰ অনিদ্ৰা আহিব পাৰে, আভোক আহিব পাৰে,
কান্দোনত তেওঁলোকে সময়ত কেতিয়াবা ভাগি পৰিব পাৰে, যিকোনো ধৰণেৰে তেওঁলোকৰ আৱেগৰ বহিঃপ্ৰকাশ ঘটিব পাৰে, অত্যন্ত হতাশাগ্ৰস্ত হৈ পৰিব পাৰে বা আৰু ফলত স্মৃতি বিভ্ৰমো হ'ব পাৰে। ইয়াৰ পাছৰ আন এটা ছেকশ্যন হ'ল, সমাজৰ আন এটা অংশ হ'ল স্বাস্থ্যকৰ্মীসকল, অৰ্থাৎ ডাক্তৰ, পৰিচাৰিকা, নাৰ্ছ বা পেৰামেডিক্স, ফাৰ্মাচিষ্ট, লেবৰেটৰী টেকনিচিয়ান আদি, যিসকলে কোভিড-19ৰ এই যুঁজখন সন্মুখৰ পৰা যুঁজি আছে, সেই সকলো মানসিক পীড়াত সাংঘাতিকভাৱে আক্ৰান্ত। মোৰ কেইজনমান ডাক্তৰ বন্ধু আছে যিসকলৰ লগত মই কথা পাতোঁ, তেওঁলোকেও সেই মনৰ ভাৱ প্ৰকাশ কৰিছে, তেওঁলোকৰ ওপৰত সাংঘাতিক মানসিক চাপ, তেওঁলোকৰ চকুৰ সন্মুখত বহুজনৰ অকাল মৃত্যু হৈছে, বহুজনে উশাহ ল'ব নোৱাৰে, ছাৰ সহায় কৰক, ডাক্তৰক সহায় কৰক, কিবা কৰক, এনেকুৱা অৱস্থাত তেওঁলোকে জানে যে এইজনক বচাব নোৱাৰে, তেনেকুৱা অৱস্থাত নোৱাৰি হাত দাঙি দিয়া এটা অৱস্থা, এই তেওঁলোকৰ বৰ সাংঘাতিক মানসিক চাপ। মোক দুজনমান ডাক্তৰ বন্ধু ডাক্তৰে কৈছে যে দুটামান ৰাতি তেওঁলোকে শুব পৰা নাই, সেই পেচেণ্টবিলাকৰ মুখকেইখন তেওঁলোকৰ চকুৰ আগত ভাহি আহে, গতিকে তেওঁলোকৰ এই সাংঘাতিক মানসিক পীড়া আৰু দীঘলীয়া সময়ৰ কাৰণে তেওঁলোক বিৰামহীনভাৱে সেৱা আগবঢ়াব লাগে, প্ৰতি মুহূৰ্তত ৰোগত আক্ৰান্ত হোৱাৰ ভয় থাকেই, বহু সময়ত চিকিৎসা সেৱাৰ বাবে প্ৰয়োজনীয় আন্তঃগাঁথনিৰ অভাৱ আদি কথাবিলাকে স্বাস্থ্যকৰ্মীসকলৰ মানসিক চাপ বৃদ্ধি কৰে, ৰোগীৰ সংখ্যা বৃদ্ধি, চিকিৎসালয়ত প্ৰয়োজনীয় বিচনাৰ অভাৱ, ঔষধ, অম্লজান, অন্যান্য সুবিধাৰ অভাৱ আদিৰ চাপ আছেই, জিৰণিৰ অভাৱ, নিজৰ পৰিয়ালৰ লোকৰ পৰা বহুদিন আঁতৰি থাকিব লগা হোৱাত সামাজিক সম্পৰ্ক ৰক্ষা কৰিব নোৱাৰা আদি কথাই সাংঘাতিক ধৰণে মানসিক চাপ বৃদ্ধি কৰে, উদ্বিগ্নতা, অনিশ্চয়তা আদি বঢ়ায়। ইয়াৰ উপৰিও এই ৰোগৰ চিকিৎসা সেৱাত ব্ৰতীসকল সময়ত মই ষ্টিগমেটাইজেশ্যনৰ বা বলি হয় তেওঁলোক নিন্দিত হোৱাৰ অলেখ উদাহৰণ আমাৰ লগত আছে। মই ইতিমধ্যে ভাড়াঘৰ ডাক্তৰক, নাৰ্ছক ভাড়াঘৰ নিদিয়াৰ কথাটো কৈ আহিছোঁৱেই। ইয়াৰ উপৰিও মূৰ্খ অৱস্থাত সময়ত ৰোগীক চিকিৎসালয়লৈ লৈ আহে আৰু ৰোগীক চিকিৎসালয়লৈ অনা আৰু এনে ৰোগীৰ জীৱন ৰক্ষা কৰিবলৈ ব্যৰ্থ হ'লে ডাক্তৰ আৰু অন্যান্য স্বাস্থ্যকৰ্মী ৰোগীৰ আত্মীয়ৰ ক্ৰোধৰ বলি হোৱা বা তেওঁলোকৰ হাতত নিগৃহীত হোৱাৰ ঘটনা আছেই। সেয়েহে স্বাস্থ্যকৰ্মীসকল অহৰহ মানসিক চাপৰ মাজত থাকে। তেওঁলোকৰ উপৰিও প্ৰশাসক, পুলিচ আদিৰ দৰে 24 ঘণ্টাই সষ্টম হৈ থাকিব লগা আন আন কোভিড-19ৰ যোদ্ধাসকলো সাংঘাতিক মানসিক চাপত মাজত থাকিব লগা হয় বাবে তেওঁলোকৰ প্ৰতি বা তেওঁলোক মানসিক প্ৰত্যাহ্বানৰ সন্মুখীন হোৱা দেখা যায়। এতিয়া আমি আহোঁ আমাৰ বক্তৃতাৰ দ্বিতীয়টো অংশলৈ, যিটোক যোগৰ যোগেদি আমি কেনেদৰে আমাৰ মানসিক চাপ নিয়ন্ত্ৰণ কৰিব পাৰোঁ বা কমাব হ্ৰাস কৰিব পাৰোঁ, এই বা যোগনো কেনেদৰে এটা এই মানসিক সমস্যাৰ এটা সলিউশ্যন বা হ'ব পাৰে, উপায় হ'ব পাৰে সেই সমস্যা আঁতৰ কৰাৰ কাৰণে সেইটোলৈ আহোঁ। ভাৰতীয় দৰ্শন আৰু জীৱন প্ৰণালী যোগ এক গুৰুত্বপূৰ্ণ বিষয়। যোগ শব্দটো বেদ, উপনিষদ, গীতা, পুৰাণ আদিত অতি পুৰণি কালৰ পৰা ব্যৱহৃত হৈ আহিছে। এই শব্দটো সংস্কৃত যুজ শব্দৰ পৰা আহিছে, যুজ্যতে অনন্য ইতি যোগা। যোগৰ অৰ্থ হ'ল সংযোগ স্থাপন, শৰীৰ, মন, আধ্যাত্ম একত্ৰ হৈ পৰম শক্তিৰ লগত একত্ৰ হৈ যোৱা। সকলো নাকাৰাত্মক ভাৱৰ, মানে ঘৃণা, ঈৰ্ষা, দ্বেষ, এনেকুৱাবিলাক ভাৱৰ পৰা মুক্ত হৈ সকলোৰে লগত প্ৰেম, মৰম, ভালপোৱা, শ্ৰদ্ধা, বুজাবুজি, সহযোগিতা, সহানুভূতি আদিৰ ভাৱেৰে উদ্যুত হৈ সকলো মানুহৰ লগত সকলো পৰিস্থিতিতে সমতা ৰক্ষা কৰি চলাই হৈছে যোগ। প্ৰথমতে শৰীৰত একতা স্থাপন কৰি শৰীৰ আৰু মনৰ মাজত সমন্বয় সাধন কৰা আৰু তাৰপিছত বহিৰ্জগত, ব্ৰহ্মাণ্ড পৰিব্যাপ্ত হৈ অনন্তত পৰিসমাপ্তি ঘটা। এই যোগৰ
চারিটা আমি মূল ভাগৰ কথা কওঁ, আৰু বহুত ভাগেই আছে। এটা হৈছে মন্ত্ৰযোগ, 12 বছৰ সিদ্ধিপূৰ্বক মন্ত্ৰ সাধনাৰে যোগেদি সাধক সিদ্ধিপ্ৰাপ্ত হোৱাকে মন্ত্ৰযোগ বোলে। লয় যোগ, দৈনন্দিন আমি আমাৰ কাম কাজৰ মাজতে ঈশ্বৰ সাধনা আৰু ধ্যান কৰাই হ'ল লয় যোগ। ৰাজযোগ, যম নিয়মৰ দ্বাৰা চিত্তক অৰ্থাৎ মনক নিৰ্মল কৰি জ্যোতিৰ্ময় আত্মাৰ সাক্ষাৎ কৰাকে ৰাজযোগ বোলে। হঠযোগ, বিভিন্ন মুদ্ৰা আসন প্ৰাণায়াম আৰু বন্ধনৰ অভ্যাসৰ দ্বাৰা শৰীৰক নিৰ্মল আৰু মনক একাগ্ৰ কৰাকে হঠযোগ বোলে। মহিৰ্ষি পতঞ্জলীয়ে এই হঠযোগক প্ৰণালীবদ্ধভাৱে যোগতত্ব আৰু অনুশীলনৰ 196টা সূত্ৰ বা নীতি নিয়মৰ উল্লেখ কৰিছে, আৰু এইবিলাক তেওঁ যোগসূত্ৰ গ্ৰন্থত উল্লেখ কৰিছে। আৰু আমি এই হঠযোগৰ কথাই আমি ক'ম আজি। ইয়াৰ উপৰি গীতাত কৰ্মযোগ, ভক্তিযোগ, জ্ঞানযোগ, ৰাজযোগ আদিৰ বিষয়ে উল্লেখ আছে। কিন্তু আমি মই কৈছোঁ যে আমি বিশেষকৈ এই হঠযোগৰ কথা ক'ম, য'ত আসন প্ৰাণায়াম আদিৰ কথা থাকিব। সেই হঠযোগৰ বিষয়ে আমি ক'ম আৰু হঠযোগে কেনেদৰে আমাৰ মনৰ ওপৰত, মনস্তত্বৰ ওপৰত প্ৰভাৱ পেলায় বা আমি কেনেদৰে উপকৃত ইয়াৰ দ্বাৰা হ'ব পাৰোঁ সেই বিষয়ে। এতিয়া আমি আহোঁ যে যোগৰ এডভান্টেজ বা আমাৰ সুবিধাবিলাক কি কি, কি কি সাধাৰণ সুবিধা এইখিনি যোগৰ। মই মানুহ তাত মানসিক শাৰীৰিক গোটেই কথাখিনি সোমাই আছে। প্ৰথমটো হৈছে যে প্ৰিভেণ্টিভ বা প্ৰতিৰোধী। আমি কিবা এটা হোৱাৰ আগতে আমি যদি সদায় যোগাভ্যাস কৰিব পাৰোঁ, এই প্ৰতিৰোধ আমি গঢ়ি তুলিব পাৰোঁ। দ্বিতীয়তে প্ৰমোটিভ বা প্ৰোৎসাহক, ই প্ৰমোট কৰে আমাৰ স্বাস্থ্য, মন আগবঢ়াই নিয়ে। তৃতীয়তে পুনৰ্বাসনাত্মক বা পুনৰ সংস্থান, আমাৰ যদি হয় কিবা আমাৰ ক্ষতি হয় আমি তাক পুনৰ সংস্থাপন কৰিলোঁ যোগৰ। আৰু ৰোগ নিবাৰক, কিউৰেটিভ। এই যোগৰ এই চাৰিটা, আৰু আমি সদায় যদি যোগৰ চৰ্চা কৰি থাকোঁ আমি প্ৰিভেণ্টিভ, প্ৰতিৰোধী আৰু প্ৰমোটিভ এইকেইটাত আমাৰ কৰিব পাৰোঁ, মানে প্ৰতিৰোধী আৰু প্ৰোৎসাহক। ইতিমধ্যে কৈছোঁ আমি যোগত আমাৰ শৰীৰ, মন আৰু আধ্যাত্ম এই সকলোবিলাক জড়িত হৈ থাকে। আৰু আমি যেনেকৈ দৰৱ খালে কেতিয়াবা কওঁ এলোপেথিক দৰৱ খালে তাৰ ছাইড এফেক্ট আছে, যোগৰ কিন্তু ছাইড এফেক্ট নাই, যোগৰ ছাইড বেনিফিট আছে। আমি যোগ কৰিলে, যোগৰ অনুশীলন, যোগৰ চৰ্চা কৰিলে আমাৰ কেৱল বেনিফিটেই হয়, সেইকাৰণে পজিটিভ ছাইড বেনিফিট এইবিলাক। যোগাত্মক আমি পাওঁ, আৰু সেইটো হৈছে আমাৰ ষ্ট্ৰেছ ৰিডিউচ কৰে, আমাৰ মনত এটা যোগাত্মক ভাৱ সৃষ্টি কৰে, আমাৰ স্মৃতি শক্তি বৃদ্ধি পায় ইত্যাদি ইত্যাদি। আৰু আমাৰ যোগে আমাৰ শৰীৰ মন দুয়োটাৰে উৎকৰ্ষ সাধন কৰে। মই ইতিমধ্যে কৈছোঁ যে আমাৰ ষ্ট্ৰেছ যিটো, এই ষ্ট্ৰেছেই হৈছে সকলো অনৰ্থৰ মূল। আমাৰ মানসিক স্বাস্থ্যত ষ্ট্ৰেছ বা আমাৰ যিটো হেঁচা বা চাপ আছে সিয়েই সকলো অনৰ্থৰ মূল। এই ষ্ট্ৰেছৰ কাৰণে আমাৰ হাইপাৰ টেনশ্যন হয় বা ষ্ট্ৰেছ, আমি যাক ব্লাড প্ৰেছাৰ বুলি কওঁ, ডায়েবেটিছ হয় ষ্ট্ৰেছৰ কাৰণে, পেটৰ অসুখ হয়, অন্যান্য বহুত আনুষংগিক বেমাৰ হয়। আৰু আমি এই ষ্ট্ৰেছটোৱেই হৈছে যিটো চাইক'ছমেটিক ডিজৰ্ডাৰ, এই চাইক'ছমেটিক ডিজৰ্ডাৰ বা যাক আমি আধিজা ব্যাধি বুলি কওঁ, তাৰ মানে আমাৰ মনে বেমাৰ সৃষ্টি কৰে। চাইক'ছমেটিক অৰ্থটো হ'ল কি, আমাৰ মনে বহুত শাৰীৰিক বেমাৰ সৃষ্টি কৰে মনটোৰ কাৰণে। আমাৰ শৰীৰৰ কাৰণে মনটো বেয়া হয়, কেতিয়াবা জ্বৰ উঠিলে আমাৰ মনটো বেয়া লাগে, আমুক থাকিলে, সেইখিনি থাকেই, কিন্তু আমাৰ মনটো বেয়া লাগিলে, মনটো আমাৰ উৎফুল্লিত নহ'লে, মানসিক চাপ বৃদ্ধি হ'লে আমাৰ শৰীৰ ৰুগীয়া হৈ পৰে।
সেইখানে আমি সেইটো সাইকোসমেটিক ডিজৰ্ডাৰ বুলি কওঁ। আৰু এই সাইকোসমেটিক ডিজৰ্ডাৰ বা যিটো আধিজা ব্যাধি, এই আধিজা ব্যাধিৰ মূলতে হ'ল আমাৰ ষ্ট্ৰেছ বা আমি মনত যিটো চাপ লওঁ, মানসিক চাপ লওঁ সেইটো। গতিকে এই মানসিক চাপ আমি আঁতৰ কৰিবৰ কাৰণে আমাৰ এটাই ৰাস্তা আছে, সেইটো হৈছে যোগা। এই ক্ষেত্ৰত আমি যোগাৰ কথা কওঁতে আমি অষ্টাংগ যোগৰ কথা ক'ব লাগিব, দ্য এইট লিম্বছ অফ যোগ, অষ্টাংগ যোগ। এই অষ্টাংগ যোগৰ প্ৰথমটো হ'ল যমা। যমা হ'ল যে আচলতে মানসিক অৱস্থাৰ ওপৰত যোগৰ যোগাত্মক বা ধনাত্মক প্ৰভাৱৰ বিষয়ে এই বোধগম্য হোৱাৰ কাৰণে আমি অষ্টাংগ যোগৰ বিষয়ে আমি অৱগত হোৱাটো প্ৰয়োজনীয়। সেইকাৰণে প্ৰথমটো হৈছে যম বা যম। যম হ'ল অষ্টাংগ যোগৰ প্ৰথমটো আধাৰ। এই যম অনুষ্ঠানৰ দ্বাৰা আমি ইন্দ্ৰিয়সমূহক, মনক, আমাৰ মনৰ হিংসা, অসত্য আদিৰ পৰা আমাৰ মনক মুক্ত কৰিব পাৰোঁ, আমাৰ ইন্দ্ৰিয়সমূহ নিয়ন্ত্ৰণ কৰিব পাৰোঁ, আৰু আমাৰ মনটো আত্মাকেন্দ্ৰিক, আত্মকেন্দ্ৰিক, আত্মকেন্দ্ৰিক নহয় দেই, আত্মাকেন্দ্ৰিক হৈ পৰিব পাৰে। পতঞ্জলীৰ মতে যম পাঁচবিধ অহিংসা, সত্য, অস্তেয়। অহিংসাটো আমি জানোৱে, সত্য জানোৱে, অস্তেয় মানে চুৰি নকৰা, ব্ৰহ্মচৰ্য মানে আমি নিজৰ কাম বাসনা আদি আমি দমন কৰিব পৰা হ'ব লাগিব, আৰু অপৰিগ্ৰহ, অপৰিগ্ৰহ মানে আমাৰ যিখিনি ন্যূনতম সামগ্ৰী হ'লে জীৱন ধাৰণৰ কাৰণে সেই ন্যূনতম সামগ্ৰী আমাৰ আমাৰ লাগজাৰী নালাগে, অধিক নালাগে, সেইটো যম। তাৰপিছত হ'ল নিয়ম। নিয়ম হ'ল দ্বিতীয় আধাৰ। নিয়মত আমি নিয়মৰ প্ৰথমটোৱে হ'ল শৌচ। শৌচ মানে আমি বাহ্যিকভাৱে আৰু আভ্যন্তৰীণভাৱে আমি নিজকে পৰিষ্কাৰ কৰিব লাগিব। সন্তুষ্টি, তপ, স্বাধ্যায়, স্বাধ্যায় মানে শ্ৰদ্ধাপূৰ্বক অধ্যয়ন কৰিব লাগিব, আৰু ঈশ্বৰ প্ৰণিধান, এই পাঁচটা হ'ল নিয়ম। আসন, আসন মানে হ'ল স্থিৰ আৰু একাগ্ৰ চিত্ৰে সুখপূৰ্বক বহাকে আমি আসন বোলোঁ। আসন বিভিন্ন ধৰণৰ আছে, পদ্মাসন, সিদ্ধাসন, ভদ্ৰাসন, সুখাসন, বজ্ৰাসন আদি আসন। প্ৰাণায়াম, আসনত সিদ্ধ হৈ শ্বাস প্ৰশ্বাসৰ গতি যথাশক্তি নিয়ন্ত্ৰণ কৰাকে প্ৰাণায়াম বোলে। প্ৰত্যাহাৰ, পঞ্চমটি আধাৰ হ'ল প্ৰত্যাহাৰ। ইন্দ্ৰিয়সমূহক ওপৰত নিয়ন্ত্ৰণ সাব্যস্ত কৰা, মনৰ ওপৰত নিয়ন্ত্ৰণ সাব্যস্ত কৰা হ'ল প্ৰত্যাহাৰ। তাৰপিছত আহিল ধাৰণা। আমাৰ নাভি চক্ৰ আছে, নাভি চক্ৰ, হৃদয় পুণ্ডৰীক, মূৰ্ধাজ্যোতি, মূৰ্ধাজ্যোতি মানে য'ত তৃতীয় অক্ষ কপালৰ, তাৰপিছত ভ্ৰূমধ্য আমাৰ চেলাৰীৰ মাজৰ অংশ, ব্ৰহ্মৰন্ধ্ৰ তালুৰ ওপৰত, নাসিকাগ্ৰ নাকৰ আগত, জিহ্বাগ্ৰ আমাৰ জিভাৰ আগত, এই স্থানবিলাকক, শাৰীৰিক স্থানবিলাকক মনক নিগ্ৰহ কৰা, মনক একাগ্ৰ কৰাকে ধাৰণা বোলে। মনটো আমি তালৈ আনিব লাগিব, একাগ্ৰ হ'ব লাগিব। প্ৰত্যাহাৰৰ যোগেদি আমি ইন্দ্ৰিয় আৰু মন অন্তৰ্মুখী কৰিব পাৰোঁ, আৰু তেতিয়া আমাৰ চিত্ত স্থিৰ হয়, স্থূল মনৰ পৰা আমাৰ সূক্ষ্ম মনলৈ আমি যাব পাৰোঁ, আমাৰ মনটো পৰমাত্মা কেন্দ্ৰিক কৰিব পাৰোঁ। ধ্যান, নেক্সটটো আহিল ধ্যান, সেইটো সাত নম্বৰ ধাৰণা ধাৰক। নাভি চক্ৰ বা ভ্ৰূমধ্য বা হৃদয় আদিত ধ্যেয় ৰূপত পৰমেশ্বৰৰ একাগ্ৰ চিত্ৰণ বা জ্ঞানৰ সদৃশ প্ৰবাহ কৰাকে ধ্যান বোলে। আৰু সমাধি, সমাধি হ'ল শেষৰটো, অষ্টাংগ যোগৰ শেষৰটো আধাৰ। সমাধি যেতিয়া আমি ধ্যানত যেতিয়া কেৱল ঈশ্বৰৰ স্বৰূপ বা স্বভাৱ প্ৰকাশমান হয় আৰু নিজৰ স্থিতি আৰু ৰূপ শূন্য হৈ পৰে, আমি একাত্ম হওঁ, পৰমাত্মাৰ লগত একাত্ম হৈ যাব পাৰোঁ, তাকে আমি সমাধি বোলে। আৰু এই সমাধিৰ যোগেদি আমি দিব্যানন্দ বা দিব্য আনন্দ উপলব্ধি কৰিব পাৰোঁ। এই অষ্টাংগ যোগৰ আটাইতকৈ গুৰুত্বপূৰ্ণটো হ'ল আমি আসনত বহি প্ৰাণায়াম কৰা, যাৰ যোগেদি আমি আমাৰ মনক নিয়ন্ত্ৰণ কৰিব পাৰোঁ। সেইকাৰণে মই প্ৰাণায়ামৰ ক্ষেত্ৰত বিশেষভাৱে এতিয়া গুৰুত্ব দিম, প্ৰাণায়ামৰ কথাটোলৈ আহিছোঁ। নেক্সট স্লাইড। প্ৰাণায়াম
টো হৈছে, মই ইতিমধ্যে কৈছোঁ যে চাইকো ফিজিঅ' স্পিৰিচুৱেল ফ'ৰ্চ, য'ত মন আছে, শৰীৰ আছে আৰু আত্মা বা আমাৰ আধ্যাত্ম আছে, সেই সকলোকে আমি একত্ৰ কৰা, আৰু এই একত্ৰ কৰি ইট পাৰ্মিটছ দ্য ইউনিভাৰ্চ, ই পৰিব্যাপ্ত হৈ যায়, পৰিব্যাপ্ত হৈ যায় সাধনাৰ যোগেদি, আমি চৰ্চাৰ যোগেদি। মই কৈ গ'লে হয়তো কথাখিনি সকলোৱে উপলব্ধি কৰিব নোৱাৰিব পাৰে, সেইকাৰণে অনুশীলনৰ কথাটো আহি পৰে। আৰু এই প্ৰাণায়ামৰ যোগেদি আমি আমাৰ জীৱন আমি নিয়ন্ত্ৰণ কৰিব পাৰোঁ, আমাৰ যিবা লাইফ ফ'ৰ্চ, লাইফ ফ'ৰ্চ আমি, সেইকাৰণে প্ৰাণায়াম হ'ল প্ৰাণ যোগ আয়াম, প্ৰাণৰ সাধনাৰ প্ৰাণ কি, প্ৰাণ উশাহ, প্ৰাণ উশাহ। আমি অকণমান সময়ৰ কাৰণে আমি যদি চবেই মুখ বন্ধ কৰি নাক বন্ধ কৰি আধা মিনিট সময় আমি যদি ৰৈ বা 1 মিনিট সময় আমি ৰৈ থাকিব পাৰিমনে? আমি চেষ্টা কৰি চাওঁচোন, 1 মিনিট আধা মিনিট আমি নোৱাৰোঁ। আমাৰ কেনেকৈ আমি হাতটো খুলি দিওঁ তেনেকুৱা লাগে, তাৰমানে আমাৰ সেই উশাহটোৱে আমাৰ হৈছে প্ৰাণ। আৰু এই এতিয়া এই কোভিড-19ত সেই উশাহেই নাইকিয়া হৈ যায়, অক্সিজেনৰে অভাৱ হয়, কাৰণ অক্সিজেনৰ অভাৱ হ'লে তেজত অক্সিজেনৰ যেতিয়া অভাৱ ঘটে, ব্ৰেইনলৈ অক্সিজেন নাযায়, তেতিয়া আমাৰ গোটেই ব্ৰেইনটো ষ্ট্ৰোক আহে, আহি পৰিব, আমাৰ লাংছ একেবাৰে ইনফেক্টেড হৈ যাব, এনেকুৱা জাতীয়। আমাৰ শৰীৰক প্ৰত্যেকটো কোষে অক্সিজেন পাব লাগিব, আমাৰ তেজৰ কণিকাই অক্সিজেন পৰিবহণ কৰি লৈ যায়, আৰু অক্সিজেনৰ অভাৱেই আমাৰ প্ৰাণ ঘাতক বা প্ৰাণ নাশক হৈ পৰিব পাৰে। আৰু অক্সিজেনৰ অভাৱ ঘটিলে ব্ৰেইন ষ্ট্ৰোক হয়, আমাৰ আমাৰ ব্ৰেইনে কাম নকৰা হৈ যাব, উত্তেজ, আমাৰ যিকোনো আমি কাম কৰিব পাৰোঁ, গতিকে এনেকুৱা ধৰণৰ এটা অৱস্থা সৃষ্টি হ'ব পাৰে। সেইকাৰণে প্ৰাণ হ'ল আমাৰ উশাহ, প্ৰাণ আমাৰ প্ৰাণৰ সাধনাই হৈছে প্ৰাণায়াম। আৰু এই প্ৰাণায়ামৰ আমি 4টা ষ্টেজৰ কথা কওঁ, বা 4টা, প্ৰথমটো হৈছে আমি উশাহটো যিটো লওঁ, উশাহ লোৱাটোক আমি পূৰক বুলি কওঁ। মই এই ক্ষেত্ৰত দুটা ওলাই থাকিব পাৰিব নহয়, মই এই ক্ষেত্ৰত কৈ গৈছোঁ যে মই অকণমান সেইকাৰণে ভিডিঅ'টোলৈ আকৌ আহিছোঁ যে প্ৰাণৰ সাধনা কৰিবৰ কাৰণে আমি আমি যেতিয়া উশাহটো লওঁ এনেকৈ, এইটো হ'ল পূৰক, পূৰক আমি পূৰণ কৰিলোঁ, সেইটো প্ৰথম ষ্টেজ। আৰু আমি পূৰক কৰি আমি ধৰি ৰাখিব পৰাটো হৈছে কুম্ভক, ভিতৰত ধৰি ৰখাটো বহুতে এইটো অন্তকুণ্ড কুম্ভক বুলি কয়, এইটো এটা কুম্ভক ভিতৰত ৰখা, তাৰমানে উশাহটো লৈ মই ৰাখি থৈছোঁ, এইটো হৈছে কুম্ভক, ভিতৰত ৰাখি থোৱাটো কুম্ভক। তাৰপিছত ৰেচক আমি এৰি দিলোঁ, এৰি দিলোঁ, এইটো হৈছে ৰেচক, আৰু মানে নিশাহ এৰি দিয়া ৰেচক। আৰু এই নিশাহ এৰি দি আমি উশাহ শূন্য অৱস্থাত ৰাখিলোঁ, উশাহ নোলোৱাকৈ, সেইটোক হৈছে শূন্য, বা এইটো বাহ্য কুম্ভক বা শূন্যক। এই 4টা অৱস্থা, পূৰক, কুম্ভক, ৰেচক, শূন্যক বা বাহ্য কুম্ভক, এই 4টা যদি আমি সাধনা কৰিব পাৰোঁ, আমি উশাহ ল'লোঁ, উশাহ ভিতৰত ধৰি ৰাখিলোঁ, কিমান সময় ধৰি ৰাখিব পাৰোঁ, তাৰপাছত আমি দীঘলীয়াকৈ আমি উশাহ, আমি এটা কাম কৰোঁ, মই মোৰ মই কাৰণ মই ইতিমধ্যে একেবাৰে শেষৰ অন্তিম পৰ্যায়ত পাইছোঁ, মোক আৰু 2-3 মিনিটত মই শেষ কৰিব পাৰোঁ। মই সকলোকে অনুৰোধ জনাইছোঁ, 1 মিনিটৰ কাৰণে সকলোৱে দীঘলীয়াকৈ উশাহ লওকচোন, 2-3 বাৰ দীঘলীয়াকৈ উশাহ লওক, তাৰপিছত নিশাহটো উশাহখিনি 5 ছেকেণ্ডমান কুম্ভক কৰক, ৰাখক, আৰু তাৰপিছত লাহে লাহে এৰি দিয়ক। এই এনেকৈ 3 বাৰ অন্তত কৰকচোন সকলোৱে, ময়ো কৰিছোঁ। আপুনি এনেকৈ যেতিয়া আমি দীঘলীয়াকৈ উশাহ ল'ম, আমি যদি তেনেকৈ ডিপ ব্ৰিথিং যিটো আমি কওঁ, দীঘলীয়াকৈ আমি উশাহ লওঁ,
তেতিয়া আমাৰ মনটো স্থিৰ, আপোন আপুনি স্থিৰ হৈ যায়, আৰু আমাৰ মনৰ বহুত ভাৱ লগে লগে নোহোৱা হৈ যায়। মন কৰিবচোন, মনটো খং উঠি আছে, কাৰোবাৰ ওপৰত খং উঠিছে, আপুনি 5 বাৰ দীঘলীয়াকৈ উশাহ লওক, পেট একেবাৰে বুকু ভৰ্তি কৰি, লাংছ ভৰ্তি কৰি 5 বাৰ দীঘলীয়াকৈ উশাহ লওক, আপোনাৰ খং আপোনা আপুনি নাইকিয়া হৈ যাব। তাৰমানে মনক আপুনি নিয়ন্ত্ৰণ কৰিব পাৰিছে। আপোনাৰ মনটো বেয়া লাগিছে কিবা কাৰণে, 10 মিনিট, 5 মিনিট সময়, 5 মিনিট সময় দীঘলীয়াকৈ উশাহ লওক, অন্তকুম্ভকৰক ৰাখক, এৰক, প্ৰাণ তেনেকৈ প্ৰাণৰ সাধনা কৰক, 5 মিনিটৰ পিছত আপোনাৰ দুখ আপোনা আপুনি নোহোৱা হৈ যাব। এই প্ৰাণায়ামৰ যোগেদি আমি বহুখিনি আমাৰ মনৰ বেমাৰ আমি সমাধা কৰিব পাৰোঁ। এই ক্ষেত্ৰতে আমি ক'ব লাগিব, যিটো আমাৰ, মই এইখিনিতে অকণমান মেডিকেল ছায়েন্সৰ দুই এটা কথা কৈছোঁ, মই যদি টেকনিকেল কথাবিলাকলৈ নাযাওঁ, কাৰণ টেকনিকেল কথাবিলাকলৈ যাবলৈ হ'লে আচলতে ৱেবিনাৰত অকণমান অসুবিধা, একেবাৰে লাইভ হেৰিত কৰিবলৈ ভাল, মই তেতিয়া বহুত মানে হেৰিও লৈ যাব পৰা হয়, চিত্ৰ তিত্ৰ এনেকুৱা। আমাৰ ব্ৰেইনত হাইপ'থেলামাছ এটা অংগ আছে, এই হাইপ'থেলামাছটোৱে আমাক বহুখিনি, বহুত আমাৰ বস্তু নিয়ন্ত্ৰণ কৰে। আমাক হাইপ'থেলামাছে কি নিয়ন্ত্ৰণ কৰে, আমাৰ চিম্পেথেটিক আৰু পেৰাচিম্পেথেটিক নাৰ্ভাছ ছিষ্টেম, আমাৰ যিটো আছে আমাৰ মন, আমাৰ ইন্দ্ৰিয়, আমাৰ এই বহুত বস্তুবিলাক, ভোক লাগিছে, খং উঠিছে, টোপনি ধৰিছে, পিয়াহ লাগিছে, এনেকুৱা জাতীয় কথাবিলাক এই অংগটোৱে আমাক নিয়ন্ত্ৰণ কৰে সকলোবিলাক। আৰু সেই আমি আমি যেতিয়া প্ৰাণায়াম কৰোঁ তাৰ ওপৰত প্ৰভাৱ পৰে। আৰু আমাৰ বিশেষকৈ আমাৰ যিটো শাৰীৰিক ব্যৱস্থা, শাৰীৰিক ব্যৱস্থাটো আমাৰ কেইবাটাও ছিষ্টেম আছে, ব্লাড চাৰ্কুলেটৰী ছিষ্টেম, নাৰ্ভাছ ছিষ্টেম, আমাৰ স্কেলিটন ছিষ্টেম, আমাৰ আমাৰ বহুত কেনেকুৱা ৰেস্পিৰেটৰী ছিষ্টেম এনেকুৱা আছে। কিন্তু ৰেস্পিৰেটৰী ছিষ্টেমৰ প্ৰভাৱ আটাইকেইটাৰ ওপৰত এইকাৰণে পৰে, ডাইজেষ্টিভ ছিষ্টেম, ৰেস্পিৰেটৰী ছিষ্টেমটো এই প্ৰাণায়াম বা উশাহ নিশাহ, কাৰণ সকলোকে অক্সিজেন লাগে, সকলোকে অক্সিজেন লাগে, সকলোকে তেজ লাগে, তেজে অক্সিজেন আৰু অন্যান্য খাদ্যকণিকা কঢ়িয়াই লৈ যায়, প্ৰত্যেকটো কোষক লাগে। গতিকে অক্সিজেন আৰু আমাৰ খাদ্য কণিকা এনেকৈ টুকুৰিত কঢ়িয়াই লৈ আজি লৈ নিয়া দি লৈ যায় আমাৰ ৰক্তকণিকাই। গতিকে আৰু বিশেষকৈ আমাৰ মনৰ লগত প্ৰত্যক্ষভাৱে জড়িত তিনিটা ব্যৱস্থা, এটা হৈছে নাৰ্ভাছ ছিষ্টেম। নাৰ্ভাছ ছিষ্টেম আমি ইতিমধ্যে পাইছোঁ যে আমি বহুতে, আমি স্কুলৰ ছায়েন্স পঢ়োঁতে নাৰ্ভাছ ছিষ্টেম আমি, বা স্নায়ুতন্ত্ৰ, স্নায়ুতত্ব, কেন্দ্ৰীয় স্নায়ুতন্ত্ৰ যিটো ব্ৰেইন আৰু স্পাইনডাল লৈ, তাৰপিছত পৰিধীয় বা পাৰ্শ্বীয় স্নায়ুতন্ত্ৰ, পেৰিফেৰিয়েল, তাৰপিছত অট'মেটিক নাৰ্ভাছ ছিষ্টেম এটা আছে। এই তিনিটা নাৰ্ভাছ ছিষ্টেমৰ ওপৰত প্ৰভাৱ পৰে প্ৰাণায়ামৰ। আৰু আমাৰ যিটো এণ্ডক্ৰাইন গ্লেণ্ড ছিষ্টেম, এণ্ডক্ৰাইন গ্লেণ্ড ছিষ্টেম মানে আমাৰ অন্তঃস্ৰাৱী গ্ৰন্থি, আমাৰ যিবিলাক আছে অন্তঃস্ৰাৱী গ্ৰন্থিবিলাকৰ প্ৰভাৱ, অন্তঃস্ৰাৱী গ্ৰন্থি মানে পিউজ গ্ৰন্থি, কণ্ঠনলী, আমাৰ যিমানবিলাক গ্ৰন্থি আছে সেইবিলাকৰ ওপৰত আমাৰ প্ৰাণায়ামৰ প্ৰভাৱ। তাৰপিছত লিম্ফেটিক ছিষ্টেম বা লসিকা, এইকেইটাৰ ওপৰত প্ৰভাৱ, সকলোৰে ওপৰত প্ৰভাৱ আছে প্ৰাণায়ামৰ। কিন্তু এইকেইটাৰ লগত মন খুব প্ৰত্যক্ষভাৱে জড়িত, বিশেষকৈ নাৰ্ভাছ আৰু এণ্ড্ৰ'ক্ৰাইন ছিষ্টেম, কাৰণ এণ্ড্ৰ'ক্ৰাইন ছিষ্টেমত আমাৰ হৰ্মনবিলাক প্ৰতি, আমাৰ দুখ লাগিলে কি হৰ্মনে ক্ৰিয়া কৰে, কান্দিলে কি হৰ্মনে, আমাৰ মনটো ভাল লাগিলে, হেপিনেছ আহিলে, আনন্দ আহিলে, আমাৰ কি হৰ্মনে ক্ৰিয়া কৰে, এই এনেকুৱাবিলাক কথা। সেইকাৰণে আমি প্ৰাণায়ামৰ বা প্ৰাণৰ সাধনা কৰিব লাগে। আৰু এটা কথা যে আমি যেতিয়া প্ৰাণায়াম কৰিম আসনত, প্ৰাণায়াম বিভিন্ন প্ৰকাৰৰ আছে, আমি প্ৰথম আছে ভস্ত্ৰিকা, আমি এই দীঘলকৈ উশাহ ল'লোঁ, ধৰিলোঁ, এৰি দিলোঁ, দীঘলকৈ উশাহ ল'লোঁ মানে আমি যিটো প্ৰথম কৈছোঁ যে কুম, আমি প্ৰথমতে আমি পূৰক, পূৰকৰ পিছত কুম্ভক, ৰেচক, শূন্যক, আকৌ পূৰক, কুম্ভক, ৰেচক, শূন্যক, এনেকৈ আমি এই প্ৰক্ৰিয়াটো চাৰিটা ঘূৰাই থাকিলোঁ, কৰি থাকিলোঁ। এনেকৈ কৰি থাকোঁতে আমি দিনটোত যদি পুৱা আমি 10 বাৰ কৰোঁ, 10 মিনিট কৰোঁ, পুৱা আমি 10 মিনিট কৰোঁ, এইটো আমাৰ মনৰ স্থিৰতা আনি দিব। তাৰপিছত কপালভাতি আছে,
অনুলোম বিলোম আছে, কপাল ভাতিটো আমি হৈছে 1 ছেকেণ্ডত আমি নিশাখিনি একেলগে এৰি দিয়া। হা, এইখিনি আচল ডেমনষ্ট্ৰেশ্যন দিব পাৰিলে ভাল লাইভ, কিন্তু মই তথাপিও এইবিলাকৰ বিষয়ে আজিকালি বহুতে জানে, শিকি ল'ব পৰা হ'ব। তাৰপিছত আমাৰ অনুলোম বিলোম, আমি অনুলোম বিলোম কৰোঁতে আমি সদায় এনেকুৱা ধৰণে আমি নাকটো হেঁচা মাৰি ধৰি ললোঁ, আমাৰ সোঁহাতৰ বুঢ়া আঙুলিয়ে আমি সোঁপিনৰ নাকটো ধৰি পেলাই তেতিয়া আমি বাওঁপিনৰ নাকেদি উশাহ ললোঁ আৰু এনেকে ললোঁ, হোল্ড কৰিলোঁ, আকৌ সোঁপিনৰ নাকেদি এৰি দিলোঁ, এইবাৰ সোঁপিনৰ নাকেদি ললোঁ, বাওঁপিনে এৰি দিলোঁ, তাৰমানে প্ৰত্যেকটো নাকে লওঁতে ইটো নাকে এৰিব লাগে, এইটো অল্টাৰনেট কৰি থাকিব লাগে, অনুলোম বিলোম, ভ্ৰামৰী আছে, উদ্দায়ী আছে, এনেকুৱাবিলাক বিভিন্ন প্ৰাণায়াম আছে, এইখিনি আমি চৰ্চা কৰিব লাগে। প্ৰাণায়ামে আমাৰ মন স্থিৰ কৰে, কিন্তু প্ৰাণায়াম কৰোঁতে আমি সদায় মনত ৰাখিব লাগিব আমি আসনত বহি লাগিব লাগিব, পদ্মাসন বা পদ্মাসনত নোৱাৰিলে সিদ্ধাসন, আৰু সিদ্ধাসনত নোৱাৰিলে সুখাসন, এই তিনিটাৰ ভিতৰত আমি পৰাপক্ষত পদ্মাসনত বহিব পাৰিলে ভাল, নোৱাৰিলে সিদ্ধাসন, বহি কৰিলে মন স্থিৰ কৰিব লাগিব, কেন্দ্ৰীভূত কৰিব লাগিব, আৰু মন দৃঢ় সংকল্প হ'ব লাগিব মনটো। মই এই পুনৰ আহ্বান জনাইছোঁ যে আপোনালোকে সকলোৱে আসন প্ৰাণায়াম কৰক, আপোনালোকৰ পৰিয়াল পৰিজনকো কৰাওক, আপোনাৰ বন্ধু বান্ধৱকো কৰাওক, আৰু এই আসন প্ৰাণায়াম কৰাৰ যোগেদি আপোনালোকে মন আৰু শৰীৰক যথেষ্টখিনি নিৰোগী কৰি ৰাখিব পাৰিব। মই কৈছোঁ যে ই সাংঘাতিক, মই পূৰা কিউৰেটিভ বুলি নকওঁ, কাৰণ আপোনাক মেডিকেল ইণ্টাৰভেনশ্যন লাগিবই সেইকাৰণে, কিন্তু আমি আটাইতকৈ ডাঙৰ কথা ই হৈছে আমি নোহোৱাকৈ নোহোৱাকৈ ৰক্ষা, প্ৰিভেণ্টিভ এণ্ড প্ৰমোটিভ, প্ৰিভেণ্টিভ আৰু প্ৰমোটিভ এইকেইটা আমি এই আসন আসন সদায় কৰি থাকিলে আমাৰ আমি আমি বেমাৰ নোহোৱা বা আমি বেমাৰক অলপ আঁতৰত ৰাখিব পৰা, আমি দুৱাৰমুখতে ৰাখিব পৰা ব্যৱস্থা এটা কৰিব পাৰোঁ। আৰু শেষত মই পৰিশেষত একেবাৰে গীতাত ভেজা দি কেইটামান কথা ক'ব খুজিছোঁ, আপুনি নিজকে নিজে তুলি ধৰক, প্ৰচেষ্টা নচলোৱাকৈ নাথাকিব। যেতিয়াই আপুনি নিজে নিজকে বুজিব বা আত্মোৎপলব্ধি কৰিব, তেতিয়াই আপুনি নিজে নিজৰ শ্ৰেষ্ঠ বন্ধু হৈ পৰিব। মনত ৰাখিব, যোগ হ'ল আত্মযাত্ৰা, আত্মাৰ জৰিয়তে আত্মালৈ আত্মাৰ যাত্ৰা। মই পুনৰবাৰ যোৰহাট মহাবিদ্যালয় একত্ৰৰ অধ্যক্ষ মহোদয়, আজিৰ এই ৱেবিনাৰৰ সংগঠক, দৰ্শন বিভাগৰ সকলো অধ্যাপক অধ্যাপিকা, মহাবিদ্যালয়ৰ সকলো অধ্যাপক অধ্যাপিকা, ছাত্ৰ ছাত্ৰী, অন্যান্য অংশগ্ৰহণকাৰীসকলক পুনৰবাৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ, আৰু ৰঞ্জিত ভট্টাচাৰ্যক বিশেষভাৱে মোক এই সুযোগটো দিয়াৰ কাৰণে, মোৰ মনৰ ভাৱখিনি প্ৰকাশ কৰিবৰ বাবে আপোনালোকৰ লগত মোৰ মনৰ ভাৱখিনি শ্বেয়াৰ কৰিব পৰাকৈ যিটো সুবিধা দিলে, তাৰ কাৰণে মই পুনৰ আন্তৰিক ধন্যবাদ জ্ঞাপন কৰি মোৰ বক্তব্য ইমানতে সামৰি মাৰিছোঁ, আৰু আপোনালোকে অতি ধৈৰ্য ধৰি মোৰ কথাখিনি শুনাৰ বাবে সকলো অংশগ্ৰহণকাৰীলৈ বিশেষভাৱে মোৰ কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। ধন্যবাদ। ৰঞ্জিত, অভাৰ টু ইউ। হয় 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 আমি যোৰহাট জগন্নাথ বৰুৱা মহাবিদ্যালয়ৰ ৰাজনীতি বিজ্ঞান বিভাগৰ সন্মানীয় মুৰব্বী অধ্যাপক সুভাষী শৰ্মা ছাৰক, তেখেতৰ এই বহুমূলীয়া বক্তব্যৰ বাবে অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। ছাৰে তেখেতৰ বক্তব্যত বহুবোৰ নতুন দিশ উন্মোচন কৰিলে বুলি আমি মত পোষণ কৰিবলৈ বিচাৰিছোঁ, আৰু সুভাষী শৰ্মা ছাৰে
তাত্ত্বিক আৰু প্ৰায়োগিক যোগ দৰ্শনৰ যিখিনি তাত্ত্বিক কথা, সেই কথাখিনি খুব প্ৰাঞ্জল, খুব সৰল ভাষাত সকলোৱে বুজিব পৰাকে তেখেতে ক'লে। আৰু আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো হৈছে এই ক'ভিডকালীন সময়ছোৱাত মানুহৰ যি মানসিক স্বাস্থ্য, সেই মানসিক স্বাস্থ্য ধ্বংস হৈছে। শৰীৰ আৰু মন দুয়োটাই বিধ্বস্ত হৈছে, শাৰীৰিক স্বাস্থ্য, মানসিক স্বাস্থ্য। কিন্তু আমি শাৰীৰিক স্বাস্থ্যৰ ওপৰত যিমান পৰিমাণে বা যিমানটো গুৰুত্ব প্ৰদান কৰোঁ, বহু সময়ত মানসিক স্বাস্থ্যৰ ওপৰত বা মনৰ ওপৰত গুৰুত্ব কমকৈ দিয়া পৰিলক্ষিত হয়। আচলতে মানসিক স্বাস্থ্যৰ ধাৰণাটোৱেই আচলতে বহুতৰ মনত স্পষ্ট নহয় বা বহুতে গমো নাপায়। কিন্তু এই মানসিক স্বাস্থ্য অক্ষুণ্ণ ৰখাৰ ক্ষেত্ৰত বা শৰীৰ আৰু মনৰ স্বাস্থ্যৰ সন্তুলনৰ ক্ষেত্ৰত যোগাভ্যাসে, আসন, প্ৰাণায়াম ইত্যাদিয়ে কিদৰে ইতিবাচক ভূমিকা পালন কৰে, সেইসমূহৰ অভ্যাসৰ যোগেদি কেনেকৈ আমি এই সময়ৰ জটিলতা বা এই মানসিক চাপ, দ্বেষ, হতাশা এইবিলাকক অতিক্ৰম কৰিব যদিও তত্ত্বগধুৰ কথা, তাত্ত্বিক কথা ক'লে, তাত্ত্বিক কথাখিনি কিন্তু তেখেতে খুব সৰল ভাষাত ক'লে। ধন্যবাদ। কিবা আছে তাৰ বক্তব্য সম্বন্ধে তেখেতসকলক মই মত প্ৰকাশ কৰিবলৈ অনুৰোধ জনাইছো। মই কব পাৰিম নে? ছাৰ, নিশ্চয় নিশ্চয় নিশ্চয়। আজিৰ এই অতি সুন্দৰ এটি অনুষ্ঠানত উপস্থিত থকা মোৰ অতি শ্ৰদ্ধেয় সুভাষী শৰ্মা ছাৰলৈ মই ধন্যবাদ, কৃতজ্ঞতা জনাইছোঁ বিশেষভাৱে। আজি তেখেতক যথেষ্ট পৰিমাণে মই জানো, কিন্তু তথাপিও আজি এনেকুৱা এটি অনুষ্ঠানত তেখেতক পাই আৰু তেখেতৰ যোগেদি যোগৰ ওপৰত তেখেতে গোটেই সামগ্ৰিকভাৱে তেখেতে অতি কম সময়ৰ ভিতৰত যিমানখিনি কথা ব্যক্ত কৰিলে, মই ভাবোঁ যে অত্যন্ত অতি সুন্দৰ বক্তব্য, সুন্দৰ কথা, অতি সাৱলীলভাৱে আৰু অতি বিজ্ঞানসন্মতভাৱে তেখেতে মই ভাবোঁ যে বক্তব্য আগবঢ়ালে। সেইকাৰণে মই তেখেতৰ ওচৰত কৃতজ্ঞতা প্ৰকাশ কৰিছোঁ। আৰু এপাহতে যিসকল অংশগ্ৰহণকাৰী আছে, মই তেখেতৰ বক্তব্যৰ একেটা লাইনতেই মই এটা কথা ক'ব বিচাৰিছোঁ যে ব্যক্তিগত হিচাপে মোক যিসকলে জানে তেখেতসকলে নিশ্চয় গম পায় যে মই ক্ৰীড়াৰ লগত জড়িত হৈ থাকোঁ, বা বিশেষভাৱে ক্ৰীড়াৰ লগত জড়িত হৈ থকাৰ কাৰণে এইটো কথা মই উপলব্ধি কৰোঁ যে যোগাসন আচলতে আমাৰ অত্যন্ত কিমান গুৰুত্বপূৰ্ণ। যিহেতু আমি খেলা ধূলা কৰাৰ দিনবোৰত বা এতিয়াও আমি যেতিয়া খেলি থাকোঁ, ঠিক আমাৰ কাৰণে যোগাসন অত্যন্ত প্ৰয়োজনীয় হৈ পৰে। ঠিক তেনেধৰণে মই তেখেতৰ বক্তব্যৰ লাইনতে আৰু এটা কথা ক'ব বিচাৰিছোঁ যে ক'বলৈ মই অকণো দ্বিধাবোধ কৰা নাই যে মই বিশ্ববিদ্যালয়ৰ পঢ়ি থকাৰ সময়ছোৱাতে, তাৰ পাছৰ পৰাই মই এটা বিশেষ এটা মই অসুখত ভুগিছিলোঁ যিহেতু যথেষ্ট দিন, কিন্তু মোক যোগাসনেই আচলতে একেবাৰে সম্পূৰ্ণ, মই ঔষধ খাইছিলোঁ কিন্তু ঔষধতকৈ মোক কিন্তু যোগাসনে আৰোগ্য কৰালে বুলি মই ন দি ক'ব পাৰোঁ। অসম মেডিকেল কলেজৰ এগৰাকী বিশেষভাৱে তাত এগৰাকী মানে যোগাসন মানে শিকাওঁতা তেখেত আছিল নবীন ৰক্সিত, মোৰ নামটো খুব ভালকৈ মনত আছে, ডিব্ৰুগড়ৰ ঠিক উদয়পুৰৰ যিখন চকী ডিঙি পোৱাৰ আগে উদয়পুৰ তেখেতৰ ঘৰ নবীন ৰক্সিত। নবীন ৰক্সিত ছাৰে 15 দিন মোক যোগাসন শিকাইছিলে আৰু সেই যোগাসন যিখিনি মই শিকিলোঁ এইটো 1999 চনমানৰ কথা হ'ব, মই যেতিয়া মাষ্টাৰ ডিগ্ৰী ফাইনেল ইয়াৰত আছোঁ আৰু তাৰমানে। গতিকে মই নদী ক'ব পাৰোঁ যে সেই যোগাসনেই, 15 দিনীয়া যোগাসনেই মোক এটা ডাঙৰ এটা সহায় কৰিলে। আৰু মই এপাহতে আমাৰ যিসকল আচলতে মই আমাৰ কাৰণে জ্যেষ্ঠসকল, মই তেখেতসকলক ক'ব বিচৰা নাই বা
যিসকল আমাৰ সমবয়স মই তেখেতসকললৈ ঠিক কোৱা নাই, কাৰণ তেখেতসকলে ইতিমধ্যেই তেখেতৰ বক্তব্যৰ পৰা গোটেইখিনি জানিছেই। কিন্তু মই বিশেষভাৱে ছাত্ৰ ছাত্ৰী যিসকল আছে বা কনিষ্ঠ যিসকল যুৱক যুৱতী আজি আজি অংকন কৰিছে, মই ভাবোঁ যে যোগাসন এতিয়া অত্যন্ত অপৰিহাৰ্য আমাৰ পঢ়া শুনাৰ লগত, আমাৰ জীৱন প্ৰণালীৰ লগত, আমাৰ খেলা ধূলা সংগীত য'তেই নাথাকোঁ লাগিলে, আমি যি বিষয়বস্তুতে আমি সম্পৃক্ত হৈ নাথাকোঁ লাগিলে যোগাসন কিন্তু খুব প্ৰয়োজনীয়। এই কথাটো মই আকৌ এবাৰ দোহাৰিছোঁ আৰু ইমান সুন্দৰ বক্তব্য আগবঢ়োৱাৰ কাৰণে মই সৌভাগী সমাচাৰলৈ মোৰ ফালৰ পৰা পুনৰ সবাৰ মই কৃতজ্ঞতা জনাইছোঁ। আৰু এইখিনিতে মই ডক্টৰ ৰঞ্জিত ভট্টাচাৰ্যক এটা কথা জনাব বিচাৰিছোঁ, যিহেতু আমাৰ দৰ্শন বিভাগে এটা বৰ সুন্দৰ অনুষ্ঠান এই পাঁচদিনকৈ মানে এনেকুৱা ধৰণৰ ৱেবিনাৰ আয়োজন কৰাটো মই ভাবোঁ যে আমাৰ মহাবিদ্যালয়ৰ কাৰণে অত্যন্ত এটা গৌৰৱৰ কথা। ইমান পাঁচদিনীয়াকৈ এনেকে ধৰণৰ এটা যিটো মানে এটা আমি ফাণ্ড লাভ কৰি পেলাই এনেকুৱা ধৰণৰ অনুষ্ঠান, আৰু মই ভাবোঁ যে ডক্টৰ ৰঞ্জিত ভট্টাচাৰ্যই বিশেষভাৱে এইটো মই এই মুহূৰ্ততে ক'বই লাগিব যে আমি শলাগ ল'বই লাগিব, আৰু লগতে দৰ্শন বিভাগকো প্ৰত্যেকগৰাকী শিক্ষক শিক্ষয়িত্ৰী দিলে। কিন্তু ইয়াৰ পাছতে মই আৰু এটা কথা ক'ব বিচাৰোঁ যে যিহেতু আমাৰ সমাচাৰো আছেই, যিহেতু এই আজি অনুষ্ঠানটো সম্পূৰ্ণ বা আপোনালোকৰ গোটেই অনুষ্ঠানটোৱেই হৈছে যোগাসনৰ লগত বিশেষভাৱে জড়িত হৈ আছে, কাৰণ আন্তঃৰাষ্ট্ৰীয় যোগাসন দিৱসৰ পৰাই যিহেতু আৰম্ভ হৈছে। কিন্তু মই ভাবোঁ যে ইয়াৰ পৰা এটা ভাল প্ৰস্তাৱ আমাৰ আচলতে আপোনালোকে নিশ্চয় বনাব, কিন্তু মই মোৰ মনত ভাৱ থকা কথাটো মই ব্যক্ত কৰিব বিচাৰিছোঁ এইখানি যে আমাৰ আচলতে মহাবিদ্যালয় বা আমাৰ শিক্ষানুষ্ঠানবোৰত যোগ শিক্ষাৰ বিশেষভাৱে কিন্তু খুব প্ৰয়োজন হৈ পৰিছে। আৰু সেইকাৰণে মই ভাবোঁ যে আপোনালোকে এই দৰ্শন বিভাগৰ যি এই পাঁচদিনীয়া অনুষ্ঠান হ'ল, মই বোলো মই ভাবোঁ যে আপোনালোকে এটা প্ৰস্তাৱেই মোৰ মতে ল'ব লাগে যে আমাৰ মহাবিদ্যালয়সমূহত বা আমাৰ আমাৰ শিক্ষানুষ্ঠানসমূহত একোজনকৈ মানে বিশেষভাৱে যোগাসন শিকাব পৰা মানে একদম বিজ্ঞানসন্মতভাৱে যোগাসন আমাক দিব পৰা ল'ৰা ছাত্ৰ ছাত্ৰী শিকাব পৰাকৈ একোজন একোজন কিন্তু মানে মানে বিশেষভাৱে প্ৰশিক্ষণপ্ৰাপ্ত ব্যক্তিৰ কিন্তু খুব প্ৰয়োজন হৈছে। এই কথাটো আপোনালোকলৈ মই মোৰ ফালৰ পৰা মোৰ যিটো মনৰ ভাৱ আছে মই সেইটো আপোনালোকলৈ আগবঢ়াই দিছোঁ। ধন্যবাদ। দিগন্ত কুমাৰ ফুকন ছাৰ, দিগন্ত কুমাৰ ফুকন ছাৰ সমাজতত্ত্ব বিভাগৰ সন্মানীয় মুৰব্বী অধ্যাপক, ছাৰলৈ অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ ছাৰৰ বক্তব্য, ছাৰৰ সেই কথাখিনিৰ বাবে। ছাৰে অতি গুৰুত্বপূৰ্ণ এটা কথা ক'লে, বিশেষকৈ মহাবিদ্যালয় পৰ্যায়ত মহাবিদ্যালয় পৰ্যায়ত আচলতে শিক্ষা প্ৰদান কৰা উচিত, আচলতে এই এটা বাধ্যতামূলক শিক্ষালৈ পৰিণত কৰা উচিত, কাৰণ এটা সময়ৰ দাবী আচলতে। গতিকে আমি নিশ্চয় এই প্ৰস্তাৱটো ৰাখিব লাগিব, অতি গুৰুত্বপূৰ্ণ কথা অনুযায়ী দিলে, ছাৰক ধন্যবাদ জনাইছোঁ, কাৰণ এই এটা সময়ৰ দাবী। আমি সময়ৰ লগত ছন্দ মিলাই খোজকাঢ়িবলৈ হ'লে এই ধৰণৰ তাৰমানে যোগাভ্যাস বা খেলা ধূলা, স্পৰ্টছ এণ্ড য়োগা, এই দুটা কথাক গুৰুত্ব প্ৰদান কৰিবই লাগিব। আৰু এই ক্ষেত্ৰত আমি ইতিবাচকভাৱে আমি প্ৰস্তাৱ নিশ্চয় আমি আগবঢ়াম, আৰু এইটো এটা এটা এক ধৰণৰ প্ৰস্তাৱ আমাৰ এই গোটেই যি ছিৰিজ অফ লেকচাৰ স্পনচৰ্ড বাই ICPR ইয়াৰ পৰা আমাৰ গ'লে হয়তো অতি গুৰুত্বপূৰ্ণ। শ্ৰীকান্ত কুমাৰ ফুকন ছাৰক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু যদি কাৰোবাৰ কিবা প্ৰশ্ন বা অনুভৱ ব্যক্ত কৰিবলগীয়া আছে আমি তেখেতসকলক উপস্থিত কোনো ব্যক্তি বা ছাত্ৰ ছাত্ৰী যদি কিবা ক'বলগীয়া আছে ছাৰৰ বক্তব্য সম্বন্ধে বা কিবা যদি পৰামৰ্শ আছে বা কিবা অনুভৱ বা কিবা প্ৰশ্ন সময় যথেষ্ট হৈছে, সময় অতিবাহিত হৈছে অনুষ্ঠানটিত, আমি অনুষ্ঠানটিৰ শেষৰ পৰ্যায়লৈ যাবলৈ বিচাৰিছোঁ। শেষৰ কাৰ্যসূচীটো হৈছে অনুষ্ঠান,
শলাগৈ কৰা অনুষ্ঠানটি মই আগবঢ়াবলৈ বিচাৰিছোঁ। পোনপ্ৰথমে মই যোৰহাট মহাবিদ্যালয় পৰিয়ালৰ তৰফৰ পৰা আই চি পি আৰ নিউ দিল্লী ইণ্ডিয়ান দাৰ্শনিক অনুসন্ধান অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। আই চি পি আৰ অৰ্থাৎ ইণ্ডিয়ান কাউন্সিল অফ ফিলছফিকেল ৰিচাৰ্চৰ অনুমোদন নোহোৱাকৈ বা অনুমোদন অবিহনে বা এই আৰ্থিক সাহাৰ্য অবিহনে আমি এনে এটি অনুষ্ঠান, দীঘলীয়া অনুষ্ঠান আমি অনুষ্ঠিত কৰিব নোৱাৰিলোহেঁতেন। প্ৰকৃততে আই চি পি আৰে আমাক এই কভিডৰ মাজত, কভিডৰ যিটো ব্ৰেক হ'ল ফাৰ্ষ্ট ৱেভ আৰু ছেকেণ্ড ৱেভৰ মাজত, সেই সময়ছোৱাত আমি প্ৰপ'জেল পঠিয়াইছিলোঁ আৰু তেতিয়া আমি আচলতে অফলাইন পাতিম বুলি স্থিৰ কৰিছিলোঁ, আমাক সেই ধৰণে আমাক দিয়া হৈছিলে। কিন্তু এই কভিড সৃষ্ট এই যিটো সময় পৰিস্থিতি, সেইবাবে তেওঁলোকে সলনি কৰি পেলাই অফলাইনৰ বাবে আমাক অনুমোদন জনালে। কিন্তু এই অফলাইনত আমি যি বক্তৃতালানি আয়োজন কৰিলোঁ, আই চি পি আৰৰ অনুমোদন বা আৰ্থিক সহায় অবিহনে এই বক্তৃতা অসম্ভৱ হ'লহেঁতেন। গতিকে আমি আই চি পি আৰক পুনৰবাৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ। দ্বিতীয়তে আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ যোৰহাট মহাবিদ্যালয় একত্ৰিতৰ সন্মানীয় অধ্যক্ষ মহোদয় ডক্টৰ দেৱব্ৰত শৰ্মা ছাৰক। তেখেতৰ অনুমতি, তেখেতৰ সক্ৰিয় সহযোগিতা, তেখেতৰ বহুমূলীয়া দিহা পৰামৰ্শ অবিহনে এনে এটি অনুষ্ঠান কেতিয়াও সম্ভৱ হৈ নুঠিলহেঁতেন। গতিকে আমি অধ্যক্ষ মহোদয়ক অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। ইয়াৰ পাছতে আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ, শলাগৰ শৰাই আগবঢ়াইছোঁ আমাৰ যোৰহাট মহাবিদ্যালয় একত্ৰিতৰ আভ্যন্তৰীণ মান নিশ্চিতকৰণ কোষৰ, আভ্যন্তৰীণ মান নিশ্চিতকৰণ কোষৰ সন্মানীয় সঞ্চালক তথা ইতিহাস বিভাগৰ সন্মানীয় বৰ্তমানৰ মুৰব্বী অমিত্ৰ পূজাৰী ছাৰক, সৌভাষিক শৰ্মা ছাৰ আপোনাৰ মাইক্ৰফোনটো অন হৈ আছিলে, আমি সৌমিত্ৰ পূজাৰী ছাৰক অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। আচলতে আমি এই গোটেই অনুষ্ঠানটো, সমগ্ৰ অনুষ্ঠানটো আমি দৰ্শন বিভাগৰ উদ্যোগত তথা আভ্যন্তৰীণ মান নিশ্চিতকৰণ কোষৰ সহযোগিতাত সম্পন্ন কৰিলোঁ। আৰু সৌমিত্ৰ পূজাৰী ছাৰে প্ৰথম অৱস্থাৰ পৰাই এই সমগ্ৰ অনুষ্ঠানটি সুচাৰুৰূপে পৰিচালিত হোৱাত আমাক তেখেতৰ দিহা পৰামৰ্শ তথা তেখেতৰ সহায় সহযোগিতাৰে ইতিমধ্যে আমাক ধন্য কৰিলে। আৰু তেখেতৰ সহায় সহযোগিতা, সক্ৰিয় সহযোগিতা অবিহনে এনে এটি দীঘলীয়া অনুষ্ঠান কেতিয়াও সম্ভৱ নহ'লহেঁতেন। আমি ছাৰক পুনৰবাৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ। ইয়াৰ পাছতে আমি আমাৰ মহাবিদ্যালয়ৰ সন্মানীয় উপাধ্যক্ষা ৰূপামণি দত্ত বাইদেউ, ৰূপামণি দত্ত বাইদেউ আমাৰ দৰ্শন বিভাগৰ সহযোগী অধ্যাপিকা, কিন্তু তেখেতক মই মহাবিদ্যালয়ৰ উপাধ্যক্ষা হিচাপে তেখেতক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। তেখেতৰ বহুমূলীয়া দিহা পৰামৰ্শ, তেখেতৰ সক্ৰিয় সহযোগিতা অবিহনে এই অনুষ্ঠানটি সম্ভৱ নহ'লহেঁতেন। ইয়াৰ পাছতে মই যোৰহাট মহাবিদ্যালয় একত্ৰিতৰ সন্মানীয় শৈক্ষিক উপাধ্যক্ষ মহোদয় উৎপল দত্ত ছাৰক ধন্যবাদ জ্ঞাপন কৰিছোঁ। তেখেতে প্ৰতি মুহূৰ্ততে তেখেতৰ বহুমূলীয়া দিহা পৰামৰ্শ তথা তেখেতৰ সক্ৰিয় সহযোগিতাৰে আমাক সহায় সহযোগিতা আমি উৎপল ধন্যবাদ জ্ঞাপন কৰিছোঁ। ইয়াৰ পাছতে মহাবিদ্যালয় বিশ্ববিদ্যালয় অনুষ্ঠান প্ৰতিষ্ঠান কেৱল অসমৰে নহয়, কেৱল যোৰহাটৰে বা অসমৰে নহয়, আগৰ অনুষ্ঠানকেইখনত ভাৰতৰো বিভিন্ন ঠাইৰ, বিভিন্ন ৰাজ্যৰ অংশগ্ৰহণকাৰীয়ে সকলোকে আজিৰ অনুষ্ঠানৰ লগতে আৰু পূৰ্বৰ যিবোৰ অনুষ্ঠান, সেই অনুষ্ঠানবিলাকত যিসকল অংশগ্ৰহণকাৰীয়ে অংশ ল'লে তেখেতসকলক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। কাৰণ এনেবোৰ অনুষ্ঠান
আসলতে অংশগ্রহণকারী অবিহনে অনুষ্ঠানবোর শূন্যর বাইরে অন্য একো নহয়। কারণ অংশগ্রহণকারী অবিহনে অনুষ্ঠানবিলাক কেতিয়াও সার্থক বা সফল হব নোৱাৰে। গতিকে আমি সকলক বিভিন্ন বিশ্ববিদ্যালয় মহাবিদ্যালয় বিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰী শিক্ষাগুৰুসকল বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানৰ সদস্য সদস্যাসকল সকলোকে মই অন্তৰৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ। ইয়াৰ পাছতে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাৰ যোৰহাট মহাবিদ্যালয় একত্ৰিত পৰিয়ালৰ সন্মানীয় শিক্ষক শিক্ষয়িত্ৰীসকলক অধ্যাপক অধ্যাপিকাসকলক তথা এই মহাবিদ্যালয়ৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকলক তথা এই মহাবিদ্যালয়ৰ সকলো কৰ্মচাৰীক মই অন্তৰৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ। কাৰণ তেখেতসকলৰ সহায় সহযোগিতা অবিহনে এনে এটি দীঘলীয়া অনুষ্ঠান এনে এটি অনুষ্ঠান কেতিয়াও সাৰ্থক নহ'লহেঁতেন, সফল নহ'লহেঁতেন, সম্পূৰ্ণ নহ'লহেঁতেন। গতিকে মই সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ। বিশেষকৈ এটা কথা ক'বই লাগিব যে আজিৰ যিটো অনুষ্ঠান, এই অনুষ্ঠানটি এক অতি গুৰুত্বপূৰ্ণ সময়ৰ মাজতে অনুষ্ঠিত কৰিবলগীয়া হৈছে। কাৰণ ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ অধীনৰ মহাবিদ্যালয়সমূহত ইতিমধ্যে পৰীক্ষাসমূহ আৰম্ভ হৈছে আৰু ইতিমধ্যে মহাবিদ্যালয়সমূহত নামভৰ্তিকৰণৰ যি প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়াও চলি আছে, আৰম্ভ হৈছে। গতিকে এটা ব্যস্ত সময় আৰু ইতিমধ্যে আৰু যোৰহাট মহাবিদ্যালয়ৰ নেকৰ ভিজিটো আছে আৰু কিছুদিনৰ পাছতে। গতিকে ভৰা সময়ৰ মাজতে আমি আজি এই অনুষ্ঠানটি অনুষ্ঠিত কৰিবলগীয়া হৈছে। গতিকে ছাত্ৰ ছাত্ৰীসকলক মই বিশেষভাৱে এটা কাৰণেই ধন্যবাদ জ্ঞাপন কৰিছো, তেওঁলোকে পৰীক্ষা দি আছে যদিও আজি মহাবিদ্যালয়ৰ প্ৰতি আৰু লগতে বিভাগটোৰ প্ৰতি যি দায়বদ্ধতা, এই দায়বদ্ধতাৰ নিদৰ্শন তেখেতে তেওঁলোকে দেখুৱাইছে, তেওঁলোক নিশ্চয়কৈ অশেষ ধন্যবাদৰ পাত্ৰ। আৰু আমাৰ মহাবিদ্যালয়ৰ ছাৰ বাইদেউসকল অত্যন্ত ব্যস্ত দিলে বহুমূলীয়া সময়, সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু বিশেষভাৱে ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাৰ যোৰহাট মহাবিদ্যালয় একত্ৰিতৰ এজন অতিকে সক্ৰিয়, তেখেত সক্ৰিয় আমাৰ অফিচৰ কৰ্মচাৰী, কাৰ্যালয়ৰ কৰ্মচাৰী কনক সোণোৱালদেৱক। তেখেতৰ সহায়ৰ অবিহনে এই যিটো টেকনিকেল কথাবিলাক, সেই কথাবিলাক সম্পূৰ্ণ হৈ নুঠিলহেঁতেন। এই সময়ছোৱাত আমি জনাবলৈ পাই সুখী হৈছোঁ যে আমাৰ গোটেই বক্তৃতানুষ্ঠান, এইটো বুলি নহয় আগৰ বক্তৃতানুষ্ঠানবিলাকো ৰেকৰ্ডিং হৈ আছে, ৰেকৰ্ডেড হৈ আছে আৰু এই কিছু সময়ৰ পাছতে এইবিলাক হয়তো কাইলৈ মানে এইবিলাক ইউটিউবত আপলোড কৰা হ'ব। গতিকে থাকি যাব স্থায়ীভাৱে, আমি সময়ে সময়ে চাই পেলাই তাৰ পৰা উপকৃত হ'ব পাৰিম। গতিকে এটা ইতিবাচক দিশ এনেবোৰ অনুষ্ঠানৰ, সেইবাবে মই কনক সোণোৱালদেৱক আৰু লগতে মই আৰু এজন তেখেত টেকনিচিয়ান বিশেষজ্ঞ বিজয় হাজৰিকাদেৱক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু আমাৰ মহাবিদ্যালয়ৰ অন্যান্য যিসকল অফিচৰ যিসকল আমাৰ কৰ্মচাৰী তেখেতসকলকো ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু লগতে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাৰ গোটেই অনুষ্ঠানটোৰ, এই দীঘলীয়া অনুষ্ঠানটোৰ যিসকলে প্ৰমাণ পত্ৰ চাৰ্টিফিকেটবিলাক টাইপ কৰিছে আৰু লগতে অমিত পূজাৰী ছাৰে এই ক্ষেত্ৰত সহায় কৰিছে। তেখেতৰ নামটো অৱশ্যে এই সময় মনত পৰা নাই যি কৰিছে প্ৰমাণ পত্ৰবিলাক। কিন্তু লগতে আৰু এজন ব্যক্তি, তেখেত হৈছে চৈয়দ পাৰভিজ হুছেইন, যোৰহাটৰ সংস্কৃতি প্ৰকাশনৰ স্বত্বাধিকাৰী। তেখেতেও এই অনুষ্ঠানৰ আমাৰ এই অনুষ্ঠানটিৰ বিভিন্ন কাম কৰিছে, বেনাৰবিলাক বনাইছে বা সমল ব্যক্তিসকলক আমি যি কৃতজ্ঞতা পত্ৰ দিছোঁ সেইবিলাকো বনাইছে। গতিকে তেখেতকো মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু শেষত মই এই অনুষ্ঠানৰ লগত, এই দীঘলীয়া অনুষ্ঠানৰ লগত যিসকল প্ৰত্যক্ষ বা পৰোক্ষভাৱে ইমান দিনে জড়িত হৈ আছে, আজি জড়িত হৈ আছে, সকলোকে মই খুব আন্তৰিকতাৰে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। ইমানতে সমাপন কৰিছোঁ। আই চি পি আৰৰ আৰ্থিক অনুদানেৰে আমি এই যি চাৰিটা বক্তৃতা অনুষ্ঠান আয়োজন কৰিলোঁ, তিনিটা বক্তৃতানুষ্ঠান আৰু লগতে এটা যোগ প্ৰদৰ্শন অনুষ্ঠান আমি অনুষ্ঠিত কৰিলোঁ। সেই আটাইকেইটা অনুষ্ঠানতে, চাৰিওটা অনুষ্ঠানতে যোৱা 21 জুনৰ পৰা আজি 22 আগষ্টত সম্পন্ন হোৱা এই দীঘলীয়া অনুষ্ঠানটিত যিসকলে প্ৰত্যক্ষ পৰোক্ষভাৱে সহায় সহযোগ আগবঢ়ালে, বিভিন্ন তেখেতসকলৰ
তেখেতসকলে শাৰীৰিকভাৱে বা মানসিকভাৱে যি ধৰণে সহায় সহযোগিতা আগবঢ়ালে আমাৰ মহাবিদ্যালয় হওক বা মহাবিদ্যালয়ৰ বাহিৰৰ হওক, সমাজ ব্যক্তিসকল হওক, ছাত্ৰ ছাত্ৰীসকল হওক, সকলোকে মই পুনৰবাৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ। আজিৰ অনুষ্ঠানৰ সমল ব্যক্তি আমাৰ অতিকে শ্ৰদ্ধাৰ সুভাষিক শৰ্মা ছাৰক মই পুনৰবাৰ অন্তৰৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ। আমি তেখেতক যেতিয়া আমাৰ ভাল দিন আহিব, আহিছেই নেকি ভাল দিন, হয়তো সময়বোৰ যথেষ্ট ভাল হ'ব, সেই সময়ত আমি তেখেতক আমাৰ মাজত বিচাৰিম। এইধৰণে নহয় আমি মুখামুখিকৈ আমাৰ মহাবিদ্যালয় আমন্ত্ৰণ কৰিম, এয়া আমি আশা মনত পুহি ৰাখিলোঁ। আৰু আমি কবিৰ ভাষাৰে কওঁ যে কাইলৈৰ দিনটো আমাৰ হ'ব, কাইলৈৰ দিনটো নিশ্চয়কৈ আমাৰ হ'ব, আমাৰ সকলোৰে হ'ব, কাইলৈৰ দিনটো মানুহৰ হ'ব। আৰু এই যোগে যোগাভ্যাসে মানৱীয় মূল্যবোধ, ভাতৃত্ববোধ, বন্ধুত্ব, এই প্ৰেম, এই সকলোবিলাক অনুশীলনৰ আমাক অনুশীলনৰ মাজেৰে আমাক সেই বিশ্ব ভাতৃত্ববোধৰ যি সেই মহান যি আচলতে সেই মহান যি চানেকি, সেই চানেকি দেখুৱাওক আমাক। তাৰ কাৰণে নিশ্চয় এই যোগ যোগাভ্যাস যোগ নিশ্চিতভাৱে সকলোৰে ঊৰ্ধৰ, সকলো ধৰ্ম জাতি ধৰণৰ যিবিলাক ভেদাভেদ সেইবিলাকৰ ঊৰ্ধৰ এটা অতি বিশ্বজনীন বা সাৰ্বজনীন ই এটা পদ্ধতি হয় আৰু এই পদ্ধতিলৈ ৰূপান্তৰিত হওক ইয়াৰ এই সময়ত এই মুহূৰ্তত আমাৰ কামনা। সকলোৱে যোগ অনুশীলনৰ যোগেদি নিজৰ মনৰ দিগন্ত প্ৰসাৰিত কৰি আগবাঢ়ি যাওক, বিশ্ব ভাতৃত্ববোধ সুদৃঢ় হওক, বন্ধুত্ব সুদৃঢ় হওক, সকলো সুদৃঢ় হওক, এই কামনাৰে কাইলৈৰ দিনটো আমাৰ হোৱাৰ কামনাৰে আমি পুনৰবাৰ সকলোকে ধন্যবাদ জ্ঞাপন কৰি আজিৰ অনুষ্ঠানটিৰ সমাপ্তি ঘোষণা কৰিছোঁ। ধন্যবাদ। আৰু এটা কথা, এই অনুষ্ঠানটিত যিসকলে অংশগ্ৰহণ কৰিলে তেখেতসকলৰ চাৰ্টিফিকেটবিলাক আমি কেইদিনমানৰ ভিতৰতে প্ৰদান কৰিবলৈ চেষ্টা কৰিম। আমাৰ কিছু আচলতে কভিডকালীন পৰিস্থিতিয়ে আমাৰ যোৱা আগৰটো প্ৰগ্ৰেমৰ আগৰটো অনুষ্ঠানৰ ছাত্ৰীৰ চাৰ্টিফিকেটবিলাক সময়ত দিয়াত আমাক বাধা প্ৰদান কৰিলে। আমি সেই আগৰ অনুষ্ঠানটোৰ চাৰ্টিফিকেটবিলাকো দিম আৰু আজিৰ অনুষ্ঠানৰ চাৰ্টিফিকেটবিলাকো আমি অতি সোনকালে প্ৰদান কৰাৰ প্ৰতিশ্ৰুতি দিলোঁ এই মুহূৰ্তত। আৰু সেই প্ৰতিশ্ৰুতিৰে পুনৰবাৰ আমি লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে সকলোকে ধন্যবাদ জ্ঞাপন কৰি শুভ সন্ধ্যা জনাই ইমানতে সমাপ্তি ঘোষণা কৰিছোঁ। ধন্যবাদ।